স্যারে বিভিন্ন সমাজৰ বিভিন্ন অৱস্থাৰ পৰা আহি আহি আজি এই অৱস্থাত পাইছে। স্যারৰ এই বৰ্ণিল যাত্ৰাৰ যি অভিজ্ঞতা, যি যাত্ৰাই আমাৰ ছাত্ৰীসকলক উদ্বুদ্ধ কৰিব বুলি আমি অনুভৱ কৰিছিলোঁ, আৰু সেইবাবে আজিৰ এই অনুষ্ঠানটো আমি এক এটা মটিভেশ্যনেল প্ৰগ্ৰেম হিচাপে আমি আয়োজন কৰিছিলোঁ। আৰু স্যারক আমি ফেচবুকৰ মেছেঞ্জাৰ যোগেদিহে যোগাযোগ কৰিছিলোঁ, আৰু স্যারে কিন্তু আমাৰ এই যোগাযোগ ৰক্ষা কৰি আজি আমাৰ মাজত উপস্থিত হৈছে। আমি সঁচাকৈ অত্যন্ত গৌৰৱ অনুভৱ কৰিছো HPB গাৰ্লছ কলেজ গোলাঘাটৰ পৰিয়ালে। আৰু ইতিমধ্যে আমাৰ মাজত আমাৰ মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয় সংযোজিত হৈছে। মই শ্ৰদ্ধাৰ মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ বিপুল চন্দ্ৰ ভূঞা ছাৰক তেখেতৰ উদ্বোধনী ভাষণেৰে এই অনুষ্ঠানটো শুভাৰম্ভ কৰিবলৈ অনুৰোধ জনাইছো। ভূঞা ছাৰ, হেমপ্ৰভা বৰবৰা ছোৱালী মহাবিদ্যালয়ৰ IQACৰ সহযোগত আজি যি মটিভেশ্যনেল লেকচাৰ প্ৰগ্ৰেম ইয়াত উপস্থিত সুদূৰ USAৰ আমাৰ অসমৰ সন্তান ডক্টৰ হিৰণ্য কুমাৰ নাথ ডাঙৰীয়াক আমি মহাবিদ্যালয়ৰ পৰিয়ালৰ হৈ আদৰণি জনাইছোঁ আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ তেখেতে ইমান ব্যস্ততাৰ মাজত আহি আজি এই অনুষ্ঠানটোৰ যোগেদি আমাৰ ছাত্ৰীসকলক আমাৰ যি হেপিনেছ এণ্ড ছাকচেছ অন পাথৱেজ অফ লাইফ অতি গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আচলতে আজি তেখেতে বক্তব্য ৰাখিবলৈ ওলাইছে। গতিকে আমি আশা কৰিছোঁ যে তেখেতৰ যি বক্তব্য আজি ইয়াত আমাৰ ইয়াক উপস্থাপন কৰিব তাৰ যোগেদি আমাৰ ছাত্ৰীসকল উপকৃত হ'ব। আমি বিশেষকৈ আমি মহাবিদ্যালয় পৰিয়ালে আমি এই যোৱা বছৰ লকডাউনৰ পৰা আৰম্ভ কৰি বহুখিনি ৱেবিনাৰ কৰিছোঁ, ছেমিনাৰ কৰিছোঁ, তাৰ ভিতৰতে তেখেতৰ এই অনুষ্ঠানটো যথেষ্ট গুৰুত্বপূৰ্ণ আৰু তাৎপৰ্য বহন কৰিছে। এটা কমন নহয়, আনকমন এটা বিষয় আৰু অত্যন্ত গুৰুত্বপূৰ্ণ যে কোনোবা ছাকচেছ হ'ব পাৰে কিন্তু হেপী নহ'ব পাৰে, তেনেকুৱা কথাও আছে। গতিকে দুয়োটা একেলগে কেনেকৈ আমি সামঞ্জস্য ঘটাম, ইটছ এ ভেৰি ইম্পৰ্টেণ্ট পইণ্ট। গতিকে ইণ্টাৰেষ্টিং হ'ব, ভাল লাগিব শুনি। গতিকে আমি মই বেছি সময় নষ্ট নকৰোঁ, গতিকে পোনে পোনে তেখেতক মই আজি এই অনুষ্ঠানটোলৈ পুনৰ মই স্বাগতম জনাইছোঁ, মোৰ আন্তৰিক শুভেচ্ছা যাচিছোঁ। তথা তেখেতৰ যি কৃতকাৰ্যতা আমি গম পাইছোঁ, বিশেষকৈ আমাৰ পৰিয়ালে যি গম পাইছে, তাত এজন অসমৰ সুসন্তান হিচাপে আমি গৌৰৱবোধ কৰিছোঁ আমাৰ পৰিয়ালে। আৰু তেখেতৰ এই যাত্ৰাত আৰু তেখেত আগবাঢ়ি যাওক তাকে আমি কামনা কৰিছোঁ। আৰু মই এই আজিৰ অনুষ্ঠানটো শুভাৰম্ভ হৈছে বুলি ঘোষণা কৰিছোঁ। ধন্যবাদ। আচলতে আমাৰ মোৰ যিটো ডিভাইচ আছে, ডিভাইচটো অকণমান নেটৱৰ্ক ইছ্যু হোৱাৰ বাবে মই মোৰ সহযোগী বন্ধু মংগল সিঙৰ একাউণ্টৰ পৰা আজি অনুষ্ঠানটো শুভাৰম্ভ কৰিবলৈ আগবাঢ়িছো। মই আগত পিছৰ কাৰ্যসূচীখিনি চলাই নিবলৈ আগবাঢ়িছো। মই 1 মিনিট সময় লৈছো। মই আজিৰ অনুষ্ঠানটো মূল বক্তৃতা অনুষ্ঠানলৈ অহাৰ আগতে আমাৰ অংশগ্ৰহণকাৰী ছাত্ৰীসকলৰ উদ্দেশ্যে আমাৰ আজিৰ এই অনুষ্ঠানৰ মূল বক্তা প্ৰফেচাৰ হিৰণ্য কুমাৰ নাথ ছাৰক আনুষ্ঠানিকভাৱে আমাৰ ছাত্ৰীসকলৰ আগত চিনাকি কৰি দিবলৈ আগবাঢ়িছো। প্ৰফেচাৰ হিৰণ্য কুমাৰ নাথ ছাৰ বৰ্তমান আমেৰিকাৰ ছেম হষ্টন ষ্টেট ইউনিভাৰ্চিটিৰ অৰ্থনীতি বিভাগৰ এগৰাকী অধ্যাপক। তাৰোপৰি তেখেতে আমাৰ অসমৰ তেজপুৰ বিশ্ববিদ্যালয়, যিখন তেজপুৰ কেন্দ্ৰীয় বিশ্ববিদ্যালয়ৰ, তেখেত সংযোগী অধ্যাপক হিচাপে বৰ্তমান অধ্যাপনা কৰি আছে। তাৰোপৰিও তেখেত অসমৰ ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকনলজি IIT গুৱাহাটীৰো এগৰাকী ভিজিটিং প্ৰফেচাৰ। তাৰোপৰি তেখেতে কুইন্সলেণ্ড ইউনিভাৰ্চিটি অষ্ট্ৰেলিয়াৰো
এগৰাকী ভিজিটিং প্ৰফেচাৰ, তাৰ উপৰিও তেখেত জাপানৰ ছেণ্ট এণ্ড্ৰিউছ ইউনিভাৰ্চিটি, তাতো তেখেতে ভিজিটিং প্ৰফেচাৰ হিচাপে কাম কৰি আছে। বিভিন্ন সময়ত তেখেতে তাত গৈছে, ভিজিটিং প্ৰফেচাৰ হিচাপে তেখেতে তাত পাঠদান কৰিছে। তাৰ উপৰিও চাইনাৰ যিখন চাইনা ইউনিভাৰ্চিটি অফ মাইনিং এণ্ড টেকনলজি, এই ইউনিভাৰ্চিটিখনৰো তেখেত এগৰাকী ভিজিটিং প্ৰফেচাৰ। তাৰোপৰি তেখেতে বিভিন্ন ধৰণৰ স্কলাৰী ৰাইটিংছ বা ৰিচাৰ্চৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ অৰ্থনীতিৰ, বিশেষকৈ অৰ্থনীতিৰ বিভিন্ন ৰিচাৰ্চৰ বিভিন্ন দিশত, এই গোটেইখিনি কথা মই ছাত্ৰীসকলৰ আগত বেছিকৈ ক'ব বিচৰা নাই, বিভিন্ন তেখেতে খুব ইণ্টাৰনেশ্যনেলি ৰেপুটেড যিবিলাক জাৰ্নেলছ আছে, বহু জাৰ্নেলছ, এইবোৰ আমাৰ অৰ্থনীতি ছাত্ৰীসকলে গম পাব পিছলৈ, সেই জাৰ্নেলছবিলাকৰ তেখেতৰ বিভিন্ন লেখা ইতিমধ্যে প্ৰকাশিত হৈছে, আৰু বিভিন্ন জাৰ্নেলছৰ লগত তেখেতে এডিটৰিয়েল বোৰ্ড ৰিভিউৱাৰ হিচাপে কাম কৰি আছে। আৰু আটাইতকৈ ডাঙৰ কথা, তেখেতৰ যদি তেখেতৰ যিটো শিক্ষা জীৱনৰ কথা যদি কওঁ, তেখেতৰ শিক্ষা জীৱন আৰম্ভ হৈছিল কিন্তু অসমীয়া মাধ্যমৰ বিদ্যালয়ৰ পৰা, সেইটো আটাইতকৈ গুৰুত্বপূৰ্ণ কথা। তেখেতে শোণিতপুৰৰ ঠেলামৰা নামৰ অঞ্চলৰ ঠেলামৰা উচ্চ মাধ্যমিক বিদ্যালয়ৰ পৰা তেখেতৰ শিক্ষা জীৱন আৰম্ভ কৰি কটন বিশ্ববিদ্যালয়, কটন বৰ্তমান কটন বিশ্ববিদ্যালয় অৰ্থাৎ আগতে কটন মহাবিদ্যালয়ত তেখেতে উচ্চতৰ মাধ্যমিক পঢ়িছিল, তাৰপিছত শ্ৰীৰাম কলেজ অফ কমাৰ্চ দিল্লী ইউনিভাৰ্চিটি, তাত তেখেতে আণ্ডাৰ গ্ৰেজুৱেটৰ কোৰ্চ কমপ্লিট কৰিছিল, আৰু তাৰপিছত দিল্লী স্কুল অফ ইকনমিক্সত তেখেতে মাষ্টাৰ ডিগ্ৰী কৰিছিল, আৰু তাৰপিছত তেখেতে জে এন ইউ অৰ্থাৎ জৱাহৰলাল নেহৰু ইউনিভাৰ্চিটিৰ পৰা তেখেতে এম ফিল ডিগ্ৰী কৰাৰ পাছত তেখেতে পি এইচ ডি ডিগ্ৰী লাভ কৰিছিল ইউ এছ এৰ এখন বিখ্যাত ইউনিভাৰ্চিটিৰ পৰা। মই এইখিনি ছাত্ৰীসকলৰ আপাহতে মই ছাৰৰ শিক্ষা জীৱনৰ কথা কৈছো, কিন্তু শিক্ষা জীৱনৰ উপৰিও ছাৰৰ যিখিনি বৰ্তমান সময়ত বিশেষকৈ আমাৰ অসমৰ ছাত্ৰ ছাত্ৰীসকলে ছাৰে কিন্তু বহুখিনি কাম কৰি আছে। ছাৰে যেতিয়াই অসমলৈ ছুটীত আহে, আমি বিভিন্ন সময়ত কাকতে পত্ৰে বিভিন্ন সময়ত দেখা পাওঁ যে বিভিন্ন সময়ত আমি লেখা পাওঁ বা বিভিন্ন ধৰণৰ টিভি অনুষ্ঠানতো আমি দেখিছো যে ছাৰে অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ সৰ্বাংগীন বিকাশৰ বাবে বিভিন্ন ধৰণে তেখেতে চেষ্টা কৰি আছে, আৰু তেওঁলোকে বিভিন্ন ধৰণৰ তেখেতে অনুষ্ঠান আয়োজন কৰে, বিশেষকৈ মংগলদৈ অঞ্চলত তেখেতক কেইবাটাও অনুষ্ঠান মই আমি নিজেই বিভিন্ন কাকতে পত্ৰ বা টিভিত দেখিবলৈ দেখিছিলো। তাৰ উপৰিও ছাৰে বিগত সময়ছোৱাত এটা খুব গুৰুত্বপূৰ্ণ এটা ছ'চিয়েল মিডিয়া, 15 মিনিট শিক্ষা বুলি এটা ছ'চিয়েল মিডিয়াৰ যোগেদি এটা অনুষ্ঠান আৰম্ভ কৰিছে, আৰু ছাৰে সেই অনুষ্ঠানটোৰ এডমিন। অহা কাইলৈ এটা খুব প্ৰাসংগিক বক্তৃতা অনুষ্ঠান আছে, আমিও এই অনুষ্ঠানটোৰ অংশগ্ৰহণ কৰিম বুলি ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছো। আমাৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ আমাৰ সন্মানীয় ইতিহাস বিভাগৰ সন্মানীয় সহযোগী অধ্যাপক ডক্টৰ চন্দন কুমাৰ শৰ্মা ছাৰে এটা হিষ্ট্ৰী সন্দৰ্ভত বা ইতিহাসৰ সন্দৰ্ভত এটা খুব খুব চুটি কিন্তু খুব প্ৰাসংগিক বক্তৃতা আগবঢ়াব। মই আজি এই অনুষ্ঠানৰ ছাত্ৰীসকলকো অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ অনুৰোধ কৰিছো, আৰু ছাৰে বিশেষকৈ ছাৰে ছেম হোষ্টন ইউনিভাৰ্চিটিত আছাম স্কলাৰশ্বিপ বুলি এটা স্কলাৰশ্বিপ ক্ৰিয়েট কৰিছে, এইটো বৰ ডাঙৰ কথা, ছাত্ৰীসকলক ইয়াতাৰ্থে মই জনাব বিচাৰিছো যে স্কলাৰশ্বিপটো মূলতঃ অসমক যে অসম বুলি এডোখৰ যে ঠাই আছে, অসম বুলি যে এডোখৰ ঠাই আছে, অসমৰ বিষয়ে কিছু জনজাগৰণ মানে জনসাধাৰণৰ মাজত এটা সচেতনতা সৃষ্টি কৰিবৰ কাৰণে অসম বুলি এডোখৰ ঠাই আছে, সেই কথাখিনি যাতে বিশ্বৰ বিভিন্ন ঠাইত জানে তাৰ বাবে ছাৰে অহোপুৰুষাৰ্থ কৰি আছে। আৰু বৰ্তমান হ'ল আমি দেখা পাইছো যে ছাৰে বিশেষকৈ অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ উত্তৰণৰ ক্ষেত্ৰত ছাৰে সদায় কাম কৰিবলৈ খুব আগ্ৰহ প্ৰকাশ কৰে, আৰু সেইবাবে আমি ছাৰক এই অনুষ্ঠানটোলৈ আচলতে নিমন্ত্ৰণ কৰিবলৈ পাই খুব আনন্দিত অনুভৱ কৰিছিলো। আৰু ছাৰৰ যিটো বৰ্ণিল যাত্ৰা, এই যাত্ৰাটোৰ বিষয়ে আমাৰ ছাত্ৰীসকলৰ বা ছাত্ৰ ছাত্ৰীসকলক অকল আমাৰ মহাবিদ্যালয় নহয়, এতিয়া ডিব্ৰুগড় বিশ্ববিদ্যালয় অসমৰ বিভিন্ন মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী ইয়াত অংশগ্ৰহণ কৰিছে, তেওঁলোকেও যাতে এই বৰ্ণিল যাত্ৰাৰ বিষয়ে কিছু কথা বা আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলে ইয়াত অংশগ্ৰহণ কৰিছে, তেওঁলোকেও যাতে কিছু কথা বা কেনেকৈ জীৱনত আচলতে সফলতাৰ লগতে সুখ সুখানুভূতিটো কেনেধৰণে বৰ্তাই ৰাখিব পাৰি, এই গোটেই কথাটোৰ সন্দৰ্ভত কিছু ছাৰৰ অভিজ্ঞতা পুষ্ট জীৱনৰ অভিজ্ঞতাৰে কিছু কথা আমাৰ ছাত্ৰীসকলৰ মূলতঃ ছাত্ৰ ছাত্ৰীসকলৰ উদ্দেশ্যে অনুষ্ঠিত কৰিবৰ কাৰণে আমি আচলতে ছাৰক আমন্ত্ৰণ জনাইছিলো। ছাৰক আমি স্বাগতম জনাইছো। ছাৰৰ আমাৰ ইয়াত এতিয়া গধূলি প্ৰায় 7:40 বাজিছে, হয়তো ছাৰৰ ৰাতিপুৱা 9:40 মান বাজিছে তাত নিশ্চয়,
ইউএসএত ৰাতিপুৱাতে ছাৰে সাজু হৈছে আপোনাৰ আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ উদ্দেশ্যে তেখেতৰ বক্তব্য আগবঢ়াবলৈ মই ছাৰক স্বাগতম জনাই ছাৰক তেখেতৰ বক্তৃতা অনুষ্ঠান আৰম্ভ কৰিবলৈ অনুৰোধ জনাইছো ছাৰ ধন্যবাদ সন্দিকৈ। পোনপ্ৰথমে হেমপ্ৰভা বৰবৰা ছোৱালী মহাবিদ্যালয়ৰ সমূহ ছাত্ৰ ছাত্ৰীলৈ মই হাজাৰ মাইল দূৰৰ পৰা সাদৰ সম্ভাষণ জনাইছোঁ। অধ্যক্ষ মহোদয় ডক্টৰ ভূঞা, পলাশ সন্দিকৈ অৰ্থনীতি বিভাগৰ অধ্যাপক সহকাৰী অধ্যাপক, তেওঁলোকলৈ মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ এইবুলি যে মোক আজি হেমপ্ৰভা বৰবৰা ছোৱালী মহাবিদ্যালয়ৰ শিক্ষাৰ্থীসকলৰ আগত সুখ আৰু সফলতা সম্পৰ্কে কিছু কোৱাৰ সুযোগ দিছে। যিহেতু মই মোৰ কথাখিনি শিক্ষাৰ্থীসকলক সম্বোধি ক'ম, সেইকাৰণে মই তোমালোক বুলি বা তুমি বুলি সম্বোধন কৰিম। এই আলোচনাটোত মই আচলতে সুখ আৰু সফলতাৰ তত্ত্বগত কথা বা দৰ্শনৰ কথা ক'বলৈ নেযাওঁ। মোৰ নিজৰ জীৱনৰ অভিজ্ঞতাৰ ভিত্তিত যিবোৰ উপলব্ধি হৈছে, মোৰ বয়স এতিয়া 50ৰ ঊৰ্ধত, গতিকে এই 50ৰ ঊৰ্ধৰ যিটো বয়স, এই বয়সত মই লাভ কৰা অভিজ্ঞতা আৰু সেই অভিজ্ঞতাৰ ভিত্তিত হোৱা মোৰ যি উপলব্ধি, সেই উপলব্ধিৰ কথা কিছুমানেই শিক্ষাৰ্থীসকলৰ সৈতে ভগাই ল'ব খুজিছোঁ, তেওঁলোকৰ আগত উপস্থাপন কৰিব খুজিছোঁ। আৰু এই কথাবোৰ শুনি তেওঁলোকৰ অকণমানো যদি উপকাৰ হয় তেওঁলোকৰ নিজৰ নিজৰ জীৱনত, মই ভাবিম যে মোৰ এই প্ৰয়াস সফল হৈছে বা মোৰ এই প্ৰয়াস মই নিজেই কৃতাৰ্থ মানিম। আৰু মই যিখিনি কথা আজি উপস্থাপন কৰাৰ প্ৰয়াস কৰিম তাত শিক্ষাৰ্থীসকলে যদি কিবা তেওঁলোকৰ কামত অহা কথা শুনিবলৈ পায় আৰু তেওঁলোকে যদি মোৰ লগত যোগাযোগ কৰিব বিচাৰে ভৱিষ্যতেও বা যোগাযোগ ৰাখিব খোজে, মই তেওঁলোকক সেই যোগাযোগ ৰাখিবলৈ অনুৰোধ জনাম। আজিকালি যোগাযোগ কৰাটো খুবেই সহজ কথা, বিভিন্ন সামাজিক মাধ্যম আছে, ইমেইল আছে বা আজিকালি ফোনেৰেও যোগাযোগ কৰিব পৰা ব্যৱস্থা আছে। গতিকে মই আশা ৰাখিছোঁ যে ছাত্ৰীসকলে, তেওঁলোকে যদি মোৰ এই কথাখিনি, মোৰ অভিজ্ঞতাৰ কথাখিনি, মই কোৱা কথাখিনি তেওঁলোকৰ জীৱনত উপকাৰত আহে বুলি ভাবে, তেওঁলোকে মোক যোগাযোগ, ভৱিষ্যতেও যোগাযোগ কৰিব পাৰিব। সুখ আৰু সফলতাৰ পথ, এইটো পথ এটা একক পথ নহয়, বিভিন্নজনে বিভিন্ন ধৰণে সুখ আৰু সফলতাত অৱতীৰ্ণ হয়। মই মোৰ ফালৰ উপলব্ধি বা মোৰ অভিজ্ঞতাৰ কথাহে তোমালোকৰ আগত দাঙি ধৰিম। এতিয়া কথাখিনি কোৱাৰ আগতে প্ৰথমেই এটা প্ৰশ্ন আহে যে মই সুখীনে, হিৰণ্যনাথ মানুহজন সুখীনে বা হিৰণ্যনাথ মানুহজন সফল নে? মোক যদি সোধা হয় সেই প্ৰশ্নটো, তেতিয়াহ'লে মই ক'ম মই সুখী। তাৰমানে এনেকুৱা নহয় যে এনেকুৱা মুহূৰ্ত নাহে বা এনেকুৱা সময় নাহে যেতিয়া মই সুখী নহয়, মই যে অসুখী। কিন্তু বেছিভাগ সময়তে মই ক'ম যে মই এজন সুখী মানুহ, মই এজন সফল মানুহনে। এতিয়া সফলতাটো বিভিন্ন ধৰণে জোখা হয় বা সফলতাটো বিভিন্ন ধৰণে সংজ্ঞাবদ্ধ কৰা হয়। সফল ব্যক্তি কোনজন? সমাজৰ এটা সংজ্ঞা থাকে, সমাজৰ এটা ডেফিনেশ্যন থাকে, সফল মানুহ কোন? সমাজৰ ডেফিনেশ্যন বা সমাজৰ সংজ্ঞাৰে মই সফল হওঁ নে নহওঁ নেজানো, কিন্তু মই কৰিব খোজা কামবিলাক কিছু পৰিমাণে কৰিব পাৰিছোঁ যিহেতু, গতিকে মই নিজকে ভাবোঁ যে মই কিছু পৰিমাণে এজন সফল ব্যক্তি। এই সফলতা লাভৰ যিটো পথ, সেই পথটোত মই অসুখী হৈছোনে? নিশ্চয়কৈ হৈছোঁ। মই সদায় সুখী হৈ আছোনে? নিশ্চয়কৈ থকা নাই। বিভিন্ন কাৰণত বিভিন্ন সময়ত মই যে অসুখী হৈছোঁ সেই কথাটোও সঁচা। কিন্তু সুখ আৰু সফলতাৰ এটা সহ অৱস্থান ঘটাবৰ কাৰণে
যিবোৰ কাম মই কৰোঁ বা অভিজ্ঞতাৰ পৰা শিকি শিকি কৰিবলৈ লৈছোঁ, সেই কথাবিলাকহে মই তোমালোকৰ আগত ক'ব খুজিছোঁ। এতিয়া কেতিয়াবা তোমালোকে বাৰু এখন তালিকা বনাই পাইছানে, যিখন তালিকাত কি কি কথাই তোমালোকক সুখ দিয়ে, সেই কথাটো মই প্ৰথমতে সুখৰ কথাটো আলোচনা কৰিব খুজিছোঁ, তাৰপিছত মই সফলতালৈ আহিম। তোমালোকে কেতিয়াবা এইটো এইটো এটা থট এক্সপেৰিমেণ্ট, এইটো এটা পৰীক্ষা, পৰীক্ষাৰ নিচিনা কথা, মানে আমি চলোৱা কিছুমান পৰীক্ষা নিৰীক্ষা যে থাকে, সেই তেনেকুৱা এটা পৰীক্ষা বুলি ভাবি এদিন যদি তুমি ভাবা যে ৰাতিপুৱা উঠি ঠিক আছে ভালকৈ মুখ হাত ধুই বহি লৈ তুমি এখন তালিকা বনাবা যে কি কি বস্তুৱে, কি কি কথাই, কি কি কামে তোমাক তোমাক মানে মই যেতিয়া কৈছোঁ যে কি কি কথা, কি কি কাম, কি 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 প্ৰসংগ, সেইটো কথাত তোমাৰ নিজৰ কথাবিলাকৰ কথাহে কৈছোঁ। আনে কৰা কাম, আনৰ কথায়ো আমাক কেতিয়াবা অসুখী কৰে, কিন্তু সেই কথাটো মই এতিয়া কোৱা নাই। মই তোমালোকক এনেকুৱা এখন তালিকা বনাবলৈ কৈছোঁ যিখন তালিকাত তোমালোকৰ কি কি কথাই, তোমালোকৰ কি কি কামে তোমালোকক সুখী কৰে। এই যেনে ধৰা মই মিঠাই খাই ভাল পাওঁ, মানে মিঠাই খোৱাৰ পিছত মোৰ এক ধৰণৰ আনন্দ আহে, মোৰ এক ধৰণৰ সুখ আহে, সেইটো এটা সুখৰ উৎস হ'ব পাৰে। ঠিক তেনেকে পৰীক্ষাত ভাল নম্বৰ পালোঁ, পৰীক্ষাত মই 70% নম্বৰ পোৱাৰ লক্ষ্য ৰাখিছোঁ, পৰীক্ষাত 70% নম্বৰ, পৰীক্ষাত ভাল নম্বৰ পোৱাটো মোৰ এটা সুখৰ উৎস। গতিকে সেইটো তুমি তালিকাবদ্ধ কৰিলা যে সন্ধিয়া 1 ঘণ্টা সময় মই ফেচবুক বা ইনষ্টাগ্ৰাম চালোঁ, সেইটো এটা তোমাৰ সুখৰ উৎস হ'ব পাৰে। এতিয়া সেইটো সুখৰ উৎস হ'ব পাৰে বা সুখ কোনবিলাক কথাৰ পৰা আহে, সেইটোৰ লগত কোনবিলাক কাম তুমি কৰিব লাগে বা নালাগে, সেইটো এটা বেলেগ প্ৰশ্ন। কিন্তু মই তোমাক সুধিছোঁ যে কোনো দ্বিধা নথকাকৈ যদি তুমি এখন তালিকা বনোৱা কি কি কামে তোমাক সুখ দিয়ে, তুমি হয়তো ভাবা যে তুমি যদি সন্ধিয়া তোমাৰ ভাইটি বা ভণ্টিৰ লগত অলপ 1 ঘণ্টা সময় কটাব পাৰা বা খেলিব পাৰা বা বা কিবা এখন নাটক বা কিবা এটা গান উপভোগ কৰিব পাৰা, সেইটোও তোমাৰ এটা সুখৰ উৎস হ'ব পাৰে। ঠিক তেনেকে জীৱনত তুমি ভাবিব পাৰা যে মই এজন এজন ডক্টৰ হ'ব খোজোঁ, চিকিৎসক হ'ব খোজোঁ, বা এজন অভিযন্তা হ'ব খোজোঁ, বা এজন শিক্ষক হ'ব খোজোঁ। এই যিটো লক্ষ্য, সেই লক্ষ্যটোত যদি উপনীত হোৱা, সেইটো এটা সুখৰ উৎস হ'ব পাৰে। আৰু সেই সুখটো, এতিয়া সুখবিলাকৰো কিছুমান সুখ থাকে, এতিয়া মিঠাই খাই ভাল পাওঁ বুলি ৰসগোল্লা খোৱাৰ পিছত যিটো সুখ আহে, সেই সুখটো ক্ষণস্থায়ী, সেইটো বেছি সময় নাথাকে। কিন্তু মই এজন কলেজৰ বা মহাবিদ্যালয়ৰ প্ৰবক্তা হ'ম বুলি যেতিয়া প্ৰবক্তা হৈ উঠিবা, সেই সুখটো ক্ষণস্থায়ী বুলি নকওঁ, সেইটো অলপ দীৰ্ঘস্থায়ী হয়। কাৰণ সেইটো সেইটোৱে তোমাক, তুমি আগতেই ভাবিছা যে মই যদি এখন মহাবিদ্যালয়ৰ প্ৰবক্তা হ'ব পাৰোঁ তেতিয়াহ'লে প্ৰবক্তা হোৱাটো তোমাৰ লক্ষ্য, আৰু সেইটো লক্ষ্যত উপনীত হ'ব পৰাটোৱে তোমাক সুখ দিয়ে। আৰু ইয়াৰ লগত এই প্ৰবক্তা হোৱাৰ কথাটো বা এজন চিকিৎসক হোৱাৰ কথাটো বা এজন অভিযন্তা হোৱাৰ কথাটোৰ লগত সফলতাৰ কথা এটাও সাঙুৰ খাই আছে। কিন্তু মই এতিয়া সুখৰ ওপৰতে কথাখিনি ক'ব খুজিছোঁ। এতিয়া তেনেকে তুমি যদি তালিকা এখন বনাই লোৱা কি কি বস্তুৱে সুখ দিয়ে, বা ৰাতিপুৱা সময়ত মই ৰ'দত, ৰ'দ পৰা আমাৰ চোতালখনত বা ৰ'দ পৰা আমাৰ আগফালৰ বাৰাণ্ডাখনত 1/2 ঘণ্টা সময় বহি চৰাই চিৰিকটিবোৰ চাবলৈ ভাল পাওঁ, সেইটোৱে মোক সুখ দিয়ে, সেইটো এটা সুখৰ উৎস হ'ব পাৰে। এই যিবিলাক নিজে জনা সুখৰ উৎস, সেইবিলাক হ'ল সুখ নিজে জানো, আমি সেইবিলাক জানো যে সেইবিলাকে আমাক সুখ দিয়ে। সেই সুখৰ উৎসবিলাকৰ এখন যদি তুমি তালিকা বনোৱা, তেতিয়াহ'লে সেই তালিকাখনৰ পৰা এতিয়া তুমি পিছৰ পৰ্যায়ত তুমি এইটো সিদ্ধান্ত ল'ব লাগিব যে এই যিবিলাক মই কৰিব পৰা কাম, যিবিলাক কামে মোক সুখ দিয়ে, সেই সুখবিলাকৰ কোনবিলাক কাম মই কৰা ভাল বা কৰা বেয়া বা কৰিব লাগে বা নেলাগে। এতিয়া মই মিঠাই খোৱাৰ কথা বা মাংস খোৱাৰ কথা ক'লোঁ, মিঠাই খাই পেলাই মোৰ ভাল লাগে, মিঠাই খালে মোৰ
মোৰ এক ধৰণৰ সুখানুভূতি হয়, মোৰ এক ধৰণৰ সন্তুষ্টি হয়। কিন্তু আমি এই কথাও জানো যে বৰ অধিক মিঠাই খালে কি শৰীৰৰ অপকাৰ কৰিব পাৰে। গতিকে মিঠাই খাই যদিও আমাৰ সন্তুষ্টি হয়, কিন্তু মিঠাইটো পৰিমিত পৰিমাণত খোৱাটো, খাব যে লাগে সেই কথাটো উপলব্ধি কৰা আৰু সেই কথাটো মানি চলাটো এটা গুৰুত্বপূৰ্ণ কথা। ঠিক তেনেকৈ বহুতে আমাৰ তাত মাংস খাই ভাল পায়। মাংস খাই ভাল পাওঁ মানে মাংস খাই আমাৰ এক ধৰণৰ সুখানুভূতি হয়, সেইবুলিয়েই যে আমি অত্যাধিক মাংস খাম তেনেকুৱা নহয়। বা বহু মানুহে হয়তো ক'ব যে বহু মানুহে কিছুমান ৰাগিয়াল বস্তু খাই সুখ পায়, কিন্তু তাৰ মানে যে অত্যাধিক ৰাগিয়াল বস্তু খাব বা ৰাগিয়াল বস্তু খাব সেইটো কথা নহয়। গতিকে আমি সুখৰ নিজে কৰা কাম বা নিজে পোৱা বস্তুবিলাকৰ পৰা কি কি বস্তুৰ পৰা সুখ পায় তাৰ এখন তালিকা বনাব পাৰোঁ, কিন্তু তালিকাখন বনোৱাৰ পিছত আমি হয়তো এই কথাটো ভাবিব লাগিব যে কোনবোৰ কামে আমাক সুখ দিয়ে কিন্তু সেইবোৰ আমাৰ নিজৰ শৰীৰৰ কাৰণে অপকাৰী, বা আমাৰ মানসিক শৰীৰ বুলি কওঁতে শৰীৰটো অকল দেহাটোৱেই নহয়, আমাৰ যিটো মানসিক স্বাস্থ্য, মানসিক স্বাস্থ্যটোৰ কাৰণেও কিছুমান কথা অপকাৰী হ'ব পাৰে, বা আমাৰ কৰা কিছুমান কাম আমাৰ সুখৰ উৎস হ'ব পাৰে কিন্তু আনৰ সেই কামটো অপকাৰ কৰিব পাৰে। এতিয়া তুমি হয়তো ভাবিব পাৰা যে মই চিঞৰি চিঞৰি গান গাই এক ধৰণৰ সুখানুভূতি পাওঁ, খুব জোৰে জোৰে চিঞৰিলে ওচৰ চুবুৰীয়াৰ শান্তি বিঘ্নিত হ'ব পাৰে, তেওঁলোকে অশান্তি পাব পাৰে। গতিকে সেই কামটো আমাক সুখ দিয়ে যদিও সেই কামটো আমি হয়তো কৰাটো উচিত নহ'ব। এইখিনি হ'ল মানে সুখ বুলি ক'লে আমি যিবিলাক বস্তুৰ পৰা সুখ পাওঁ সেই সুখবোৰ আমি এটা সময়ত উপলব্ধি কৰোঁ। বহু সময়ত আমি আচলতে নিজে ভাবি নাচাওঁ কোনবোৰ কথাই আমাক সুখ দিয়ে, কাৰণ আমি সৰুৰ পৰা যেতিয়া ডাঙৰ হওঁ, আমি যেতিয়া আমাৰ যেতিয়া জন্ম হয়, জন্মৰ পোৱাৰ পিছত আমাৰ মা দেউতা পৰিয়ালৰ আনবিলাক মানুহ, স্কুল কলেজ এইবিলাকত আমি বিভিন্ন ধৰণৰ কথা শিকো কাৰণে আমি কেতিয়াবা নিজে এবাৰ ভাবি নাচাওঁ, নিজে দকৈ ভাবি নাচাওঁ যে আচলতে কোনবোৰ কথাই মোক সুখ দিয়ে। আমি কিছুমান কাম কৰোঁ কাৰণ আন মানুহে সেইবোৰ কাম কৰিছে, কিন্তু সেই কামবোৰ কৰি হয়তো আমি সুখী নহওঁ বা আমি সন্তুষ্টি লাভ নকৰোঁ, কিন্তু সমাজত পৰিয়ালত বা তোমাৰ কলেজত আনবোৰে কৰিছে কাৰণে তুমি নিজেও কৰা আৰু তুমি সেইটো নভবাকৈ তাৰ পৰা তুমি সন্তুষ্টি পাইছা নে নাই বা সুখ পাইছা নে নাই সেই কামটো নভবাকৈয়ে তুমি কিছুমান কাম কৰিবলৈ লোৱা। মই এতিয়া নিজৰ জীৱনৰ এটা কথা ক'ব খুজিছোঁ। মই উচ্চ মাধ্যমিক শিক্ষান্ত পৰীক্ষা মানে যিটো আমাৰ মেট্ৰিক পৰীক্ষা বুলি কয়, মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হৈছিলোঁ বহু বছৰ আগতে, 85 চন মানে আজিৰ পৰা 37 বছৰ আগতে। আৰু তেতিয়ালৈকে মই আছিলোঁ, অলপ আগতে সন্দিকৈ ডাঙৰীয়াই কৈছেই যে মই ডাঙৰ দীঘল হৈছিলোঁ বৰ্তমানৰ শোণিতপুৰ জিলাৰ ঠেলামৰা নামৰ এখন ঠাইত। ঠেলামৰা আচলতে এখন এটা গ্ৰাম্য অঞ্চল আৰু তাত বিভিন্ন ভাষা ধৰ্ম জাতিৰ লোকে বসবাস কৰে। তেওঁলোকৰ অৰ্থনৈতিক অৱস্থা তেতিয়া বৰ ভাল নাছিল, এতিয়া কিছু উন্নত হৈছে কিন্তু তেতিয়া অতি দুৰৱস্থা আছিল। আমাৰ বিদ্যালয়ৰ অৱস্থা অতিকৈ দুখ লগা আছিল, কাৰণ মই 85 চনত হাইস্কুল শিক্ষান্ত পৰীক্ষা দিওঁ, 1983 চনলৈকে আচলতে আমাৰ স্কুলখন প্ৰাদেশীকৃত হোৱা নাছিল। আমাৰ যিবোৰ ঘৰ দুৱাৰ আছিল, বিদ্যালয়ৰ ঘৰ দুৱাৰ, স্কুলৰ ঘৰ দুৱাৰ, সেইবোৰ অতি জৰাজীৰ্ণ অৱস্থাত আছিল। কিছুমান শ্ৰেণীকোঠাত ওপৰৰ চালবোৰ উৰুকিছিল, কিছুমান শ্ৰেণীকোঠাত খিৰিকী নাছিল। তেনে এটা পৰিৱেশত আমি পঢ়া শুনা কৰিব লগা হৈছিল। সেই ছাত্ৰাৱস্থাত মোক এটা কথাই অতিকৈ সুখ দিছিল, সেইটো হৈছে মই পঢ়া শুনা পঢ়ি মানে কিতাপ পঢ়ি, মই পাঠ্যপুথিৰ পঢ়াৰ কথা কোৱা নাই,
কিতাপ পঢ়ি খুব ভাল পাইছিল। এতিয়া কিতাপ পঢ়ি ভাল পালেও হয় কি, আজিকালিৰ নিচিনা আজিকালি এতিয়া তোমালোকে কিবা এটা পঢ়িব খুজিলে কিতাপ পত্ৰ নাথাকিলেও আজিকালি তোমালোকৰ যদি ইণ্টাৰনেট কানেকশ্যন থাকে তেতিয়াহ'লে সেই ইণ্টাৰনেট কানেকশ্যনৰ জৰিয়তে তোমালোকৰ যিটো মোবাইল ফোন থাকে সেইটোৰে হয়তো তোমালোকৰ বহুতেই, মই আটাইকে সাঙুৰি কোৱা নাই, বহুতেই হয়তো সেই সেই ফোনৰ জৰিয়তে বহু কথা পঢ়িবলৈ জানিবলৈ শিকিবলৈ সুবিধা পোৱা। কিন্তু তাহানিৰ দিনত 80ৰ দশকত ইণ্টাৰনেটটো দূৰৰ কথা, আমাৰ ঘৰত আচলতে বিজুলী বাতিও নাছিল, বিদ্যালয়তো বিজুলী বাতি নাছিলেই, আৰু আমাৰ যিটো বিদ্যালয়ৰ পুথিভঁৰাল আছিল সেই পুথিভঁৰালত সৰ্বমুঠ 177খন কিতাপ আছিল। সেই 177খন কিতাপ মই তাত ছবছৰ আচলতে মই 7 বছৰ কটাইছিলোঁ, এবছৰ বেছিকৈ, কাৰণ সেই 80ৰ প্ৰথম ভাগৰ বছৰকেইটা, সেইকেইটা বছৰ অসম আন্দোলনৰ বছৰ, গতিকে আমি এবছৰ আমাৰ এটা শিক্ষা বছৰৰ লোকচান হৈছিল, সেইকাৰণে ঠেলামৰা হাইস্কুলত মই আচলতে 7 বছৰ কটাইছিলোঁ। সেই 7 বছৰটো 177খন কিতাপ পঢ়িবলৈতো 7 বছৰ নালাগে, গতিকে সেই কিতাপবোৰ পঢ়া খুব সোনকালেই ষষ্ঠ সপ্তমমান শ্ৰেণীতে শেষ হৈ গৈছিল, তাৰপিছত আৰু কিতাপ নাই। এতিয়া কিতাপ নথকাত সেই কিতাপ নথকা, কিতাপ পঢ়িব নোপোৱা কথাটোৱে মোক মাজে মাজে অশান্তি দিছিল বা মোক অসুখী কৰিছিল। তেতিয়া মই লাহে লাহে কৰিলোঁ কি, এতিয়া কিতাপ পঢ়াৰ যিটো সুখ বা কিতাপ পঢ়ি যে মই যে সুখ পাওঁ সেই কথাটো যে মই উপলব্ধি কৰিলোঁ, কিন্তু কিতাপ পঢ়িবৰ কাৰণে কিতাপ যে নাই, অন্তত যথেষ্ট পৰিমাণে কিতাপ নাই, সেই কিতাপ নোহোৱা সমস্যাটো মই কেনেকে সমাধান কৰিম, সেই কথাটোকে মই ভাবিছিলোঁ। ঠেলামৰা অঞ্চলত, ৱেল, আমি মানে ছাত্ৰাৱস্থাত হাইস্কুলত পঢ়ি থকা অৱশ্যে প্ৰত্যেক দিনাখনেই বাতৰি কাকত পঢ়িবলৈ পাইছিলোঁ। সন্ধিয়া সময়ত গুৱাহাটীৰ পৰা উভতি অহা এখন বাছত বাতৰি কাকতবোৰ আহিছিল, বাছখন তাত নৰৈছিল, কিন্তু বাছৰ খিৰিকীৰে যিজন তাত পৰিচালক থাকে বাছখনৰ, তেওঁ দলিয়াই থৈ যায় এটা টোপোলা, এখন দোকানে সেই বাতৰিবোৰ ৰাখিছিল আৰু আমি তেওঁলোকৰ পৰা কিনিছিলোঁ। আৰু দৈনিক অসমখন আহিছিল অসম অসমীয়া কাকত, গতিকে দৈনিক অসমখন দেউতাই লৈ যেতিয়া সন্ধিয়া ঘৰলৈ আহে তেতিয়া উধৰ পৰা মুধলৈকে, মানে প্ৰথম আখৰটোৰ পৰা শেষৰ আখৰটোলৈকে সেই বাতৰি কাকতখন পঢ়া হয়। তাৰ পিছতো সময় থাকে, কাৰণ আজিকালিৰ নিচিনাকে টেলিভিশ্যন নাছিল, মই ক'লোৱেই যে আমাৰ বিজুলী বাতিও নাছিল, টেলিভিশ্যন আচলতে মই 16-17 বছৰ বয়সলৈকে মই টেলিভিশ্যন দেখাই নাছিলোঁ, ৰেডিঅ' এটা আছিল, কিন্তু ৰেডিঅ'টোৰ পৰা কিমান তুমি গান শুনিবা বা কিমান নাটক শুনিবা বা কিমান বাতৰি শুনিবা, গতিকে সময় আছিল পঢ়া শুনাৰ। লাহে লাহে মই কৰিলোঁ কি, এই ঠেলামৰা অঞ্চলত বঙালী ভাষী মানুহ বহুত আছে, গতিকে তেওঁলোকৰ কিছুমান বঙালী ভাষী বাংলা ভাষী যিবিলাক কিতাপ সেই কিতাপবিলাকো পোৱা গৈছিল। আচলতে ঠেলামৰাত বাংলা ভাষাৰ এখন হাইস্কুলো আছিল আৰু সেই বাংলা ভাষাৰ কিতাপবোৰ মই লাহে লাহে পঢ়িবলৈ আৰম্ভ কৰোঁ, সম্পূৰ্ণকৈ বুজি নাপাওঁ, কিন্তু যিহেতু আমাৰ বৰ্ণ মানে আখৰবিলাক প্ৰায় একেই, গতিকে মই সেইবোৰ পঢ়িব পাৰিছিলোঁ। তাতোকৈ আৰু এটা খুব গুৰুত্বপূৰ্ণ, খুব মানে ভাল লগা ঘটনা আছিল যে মই আৰু এক ধৰণে পঢ়া শুনা কৰিছিলোঁ। তেতিয়াৰ দিনত এই যেতিয়া গেলামালৰ দোকানৰ পৰা চাউল দাইল এইবিলাক অনা হয়, বিশেষকৈ দাইল বা বুট মুগ এইবিলাক আনিলে যিবিলাক ঠোঙা দিয়ে, সেই ঠোঙাবিলাক আচলতে পুৰণি বাতৰি কাকতেৰে বনোৱা আছিল। সেই ঠোঙাবিলাকত যেতিয়া দেউতাই বা কেতিয়াবা মানে সপ্তম অষ্টম শ্ৰেণীত মই নিজেও দোকানলৈ গৈছিলোঁ বজাৰ কৰিবলৈ, সেই বজাৰ যিবিলাক মানে দাইল চাউল যিবিলাক অনা যিবিলাক ঠোঙা, সেই ঠোঙাবিলাকো কেতিয়াবা মই খুলি লৈ পেলাই তাৰ যিবিলাক তাত যিবিলাক কাহিনী থাকে বা তাত যিবিলাক বাতৰি থাকে সেই বাতৰিবিলাক পঢ়াৰ চেষ্টা কৰিছিলোঁ। পিছলৈ অৱশ্যে কি হ'ল, পিছলৈ মই ডাক যোগে কিতাপ কিনি পঢ়া কৰিছিলোঁ, কিন্তু সেইটো অলপ অসুবিধা আছিলে, কেলেই কিতাপ কিনিবৰ কাৰণে বহুত পইচাও নাছিলে, কিন্তু কাৰোবাৰ পৰা পোৱা, কেতিয়াবা
খুড়া মামা এইবিলাক আমাক চাবলৈ যেতিয়া আহে দূৰৰ পৰা, কাৰণ আমাৰ আচলতে ঘৰ মঙলদৈ, দেউতাই তাত চাকৰি কৰি আছিলে কাৰণে আমি ঠেলামৰাত আছিলোঁ, সেই তেওঁলোকে দি যোৱা পইচাৰে কেতিয়াবা আমি সেইবোৰ কিতাপ ডাক যোগে কিনিছিলোঁ। আচলতে অসম প্ৰকাশন পৰিষদৰ পৰা মই বহুত কিতাপ সেইখিনি সময়ত ডাক যোগে আনিছিলোঁ, আনি পেলাই সেইবোৰ পঢ়া শুনা কৰিছিলোঁ। গতিকে সেই মোৰ সুখৰ উৎসটো মই যে তেতিয়া জানিছিলোঁ, আৰু জানিছিলোঁ কাৰণেই সেই কামবিলাক কৰিছিলোঁ, সেই সেই সুখটো পাবৰ কাৰণে যিবিলাক যিমানখিনি কৰিব পাৰি আনৰ অপকাৰ নকৰাকৈ। তাৰমানে এইটো নহয় যে মই কাৰোবাৰ পৰা কিতাপ চোৰ কৰিম, নহয়, কিন্তু কিতাপ কেনেকৈ পাব পাৰি বা পঢ়াৰ সমল ক'ত গোটাব পাৰি সেইটো মই চিন্তা কৰিবলৈ লৈছোঁ। গতিকে মই ভাবোঁ যে তোমালোকে যদি জানা যে তোমাক কিহে সুখ দিয়ে, সেই সুখবোৰ পোৱাৰ একো একোটা পথ তোমালোকে নিজেই উলিয়াই ল'ব পাৰা। সেইটো কথা কৰোঁতে, সেই কামটো কৰোঁতে এটা কথা তুমি সদায় মনত ৰাখিব লাগিব, যে মই অলপ আগতে যিটো ক'লোঁ, যিবিলাক সুখৰ উৎসই তোমাৰ শৰীৰৰ অনিষ্ট কৰে, মনৰ অনিষ্ট কৰে বা আনৰ অনিষ্ট কৰে, তেনেকুৱা কামবিলাক, তেনেকুৱা কথাবিলাকৰ পৰা, কিন্তু তেনেকুৱা কথাবিলাক যে যদিও তোমাক সুখ দিব পাৰে, সেইবিলাক কাম নকৰাই শ্ৰেয়, নকৰাই মংগল। কিন্তু যিবিলাক এতিয়া কিতাপ পঢ়ি ভাল পোৱা, সুখ পোৱা কথাটো, সেইটো সেইটোৱে আনৰ অপকাৰ নকৰে, সেইটোৱে আমাৰ শৰীৰৰ অপকাৰ নকৰে, সেইটোৱে আমাৰ মনৰ অপকাৰ নকৰে, অথচ আমাক মনক সমৃদ্ধহে কৰে। সেইকাৰণে সেইটো কৰিবৰ কাৰণে আমি মই যি কৰিব আমাৰ সীমিত সম্পদ বা সীমিত আমাৰ যিখিনি সুবিধা আছিল, সেই সুবিধাৰ মাজত যিখিনি কৰিব পৰা আছিল সেইখিনি কৰিছিলোঁ। এতিয়া আন এটা কথালৈ আহোঁ, সেইখিনি সময়ৰে কথা, কাৰণ সেইখিনি সময়ত আমাৰ পৰিয়ালত বা আমাৰ অঞ্চলটোত অভাৱ বেছি আছিল, গতিকে সেই অভাৱ বা তেতিয়াৰ যিটো সামাজিক পৰিৱেশটো বেলেগ আছিল। গতিকে সেই প্ৰসংগতে আৰু এটা ঘটনা মই ক'ব খুজিছোঁ। মই যেতিয়া হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হ'লোঁ, আৰু মই ভবাতকৈ বা মোৰ শিক্ষক শিক্ষয়িত্ৰীসকলে ভবাতকৈ মোৰ ফলাফলটো বেছি ভাল হৈছিল, সেইখিনি সময়ত মই অসমৰ ভিতৰত পঞ্চম স্থান পাইছিলোঁ। আৰু তাতোকৈ ডাঙৰ কথা যে মই অংক বিষয়ত, গণিত বিষয়ত মই অসমৰ ভিতৰত সৰ্বোচ্চ নম্বৰ পাইছিলোঁ। গণিত, উচ্চ গণিত দুয়োখনতে আচলতে মই 99 নম্বৰ পাইছিলোঁ, কিন্তু কিবা কাৰণত উচ্চ গণিতত সেইটো সৰ্বোচ্চ নম্বৰ নহ'ল, আন এজনে 100 পালে, তাৰ ফলত মই সেইটোত সৰ্বোচ্চ নম্বৰ নেপালোঁ। বিজ্ঞানত লেটাৰ মাৰ্ক পাইছিলোঁ। গতিকে কাজেই সেইখিনি সময়ত সমাজত যিটো প্ৰচলিত ধাৰণা বা সমাজত যিটো প্ৰচলিত প্ৰথা বুলিয়ে ক'ব লাগিব, সেইটো আছিলে যে যে মানে পঢ়াত ভাল ৰিজাল্ট কৰিলে বা ভাল ফলাফল দেখুৱালে মানুহে সদায় বিজ্ঞান পঢ়িব লাগে, বিজ্ঞান পঢ়ি অভিযন্তা হ'ব লাগে বা চিকিৎসক হ'ব লাগে বা বিজ্ঞানৰ ফালে যাব লাগে। তেতিয়া মোৰ বয়স 16, সেই 16 বয়সত মই চিন্তা কৰিলোঁ যে মই বিজ্ঞান পঢ়ি সুখী হ'ম নে কলা পঢ়ি সুখী হ'ম নে মই বাণিজ্য পঢ়ি সুখী হ'ম। বাণিজ্যৰ ইমান এটা ধাৰণা নাছিল, কাৰণ আমাৰ হাইস্কুলীয়া যিটো পাঠ্যক্ৰম, সেই পাঠ্যক্ৰমত বাণিজ্য বিষয়ক বৰ বেছি আলোচনা চিন্তা চৰ্চা নাছিল, বা মই সেই ধৰণে বাহিৰা কিতাপো ইমান পঢ়া শুনা কৰা নাছিলোঁ। গতিকে মই ভাবিলোঁ যে কলা আৰু বিজ্ঞানৰ মাজত কোনটো শাখাত মই নাম লিখাম। এতিয়া সেইখিনি সময়ত এইটো সিদ্ধান্ত হৈ গৈছিল যে মই কটন কলেজত পঢ়িবলৈ যাম, মানে উচ্চতৰ মাধ্যমিক শাখাৰ কটন কলেজত পঢ়িব যাম। যিহেতু নম্বৰ ইমান ভাল আছিল, যিহেতু মই স্থান পাইছিলোঁ, গতিকে কটন কলেজত বিজ্ঞানেই পঢ়োঁ বা কলাই পঢ়োঁ, দুয়োটা শাখাতেই মই নামভৰ্তি হোৱাৰ 100% নিশ্চিত। গতিকে মই ইচ্ছা কৰিলে বিজ্ঞানো পঢ়িব পাৰোঁ, ইচ্ছা কৰিলে কলাও পঢ়িব পাৰোঁ। বহু কিছু সময় ভাবি বা বহু ভাবি মই এটা কথা উপলব্ধি কৰিলোঁ যে যদিও মই বিজ্ঞান পঢ়িব পাৰোঁ, কিন্তু কলা শাখাত মই যদি নামভৰ্তি কৰোঁ তেতিয়াহ'লে মই সুখী হ'ম। আৰু সেই সুখৰ কথাটো ভাবোঁতে অলপ দূৰণিবতীয়াকৈ ভাবিব লগা হৈছিল।
কিছু সময়ৰ কাৰণে বিভিন্ন বিশেষকৈ সমাজত লগ পোৱা মানুহবিলাকৰ কথা বা বিভিন্ন কাকতে পত্ৰ আলোচনীত পঢ়া কথাৰ কাৰণে মই এটা সময়ত কিছুদিনৰ কাৰণে ভাবিছিলোঁ যে মই এজন হয়তো প্ৰশাসনীয় বিষয়া হ'ম। কিন্তু সেইটো খুব ক্ষণস্থায়ী আছিল। ভিতৰে ভিতৰে মই সদায় অনুভৱ কৰিছিলোঁ যে মই এজন আচলতে শিক্ষক হ'ব লাগে বা শিক্ষকহে হ'ব লাগে, আৰু সেই আশাটো, আৰু শিক্ষক হ'লেহে মই আটাইতকৈ বেছি সুখী হ'ম বুলি মই উপলব্ধি কৰিছিলোঁ। কিন্তু সেই মাজত যেতিয়া বহুতে বহুত কথা কয় নহয়, বহুতে বহুত উপদেশ দিয়ে যে তুমি এইটো হোৱা, তুমি সেইটো হোৱা, মোৰ এটা কথা ভাল আছিল যে মোৰ দেউতা মায়ে খুব এটা বেছি উপদেশ নিদিছিলে। তেওঁলোকে কৈছিলে যে যিটো কৰিব খুজিছ সেইটোৱেই ভালকে কৰ। সেইফালৰ পৰা মই অতি সৌভাগ্যৱান, তেনেকে মোৰ ভাইটি ভণ্টিও অতি সৌভাগ্যৱান যে মোৰ মা দেউতাই কেতিয়াও আমাক কেতিয়াও কোৱা নাছিলে যে এইটো কৰ বা সেইটো কৰ। তেওঁলোকে এনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰিছিলে য'ত আমি ভালকে পঢ়া শুনা কৰিব পাৰোঁ, আৰু আমি কৰি তেওঁলোকৰ সীমিত সুবিধাৰ ভিতৰত যিখিনি কৰিব পাৰোঁ আমি কৰিব পাৰোঁ, আৰু আমি নিজে নিজে নিজৰ পথবোৰ বাছি ল'ব পাৰোঁ। সেই যিটো এটা মুকলি পৰিৱেশ, সেই পৰিৱেশটো আমি শিশু আমাৰ যিটো সেই শৈশৱ কৈশোৰৰ যিটো অৱস্থা, সেই অৱস্থাটোতেই বা সেই অৱস্থাটোতে আমি পাইছিলোঁ। গতিকে মই সিদ্ধান্ত কৰিলোঁ যে মই কলা শাখাত নাম লগাম। যদিও মোৰ অংকটো প্ৰিয় বিষয় আছিল, গতিকে সিদ্ধান্ত হ'ল যে অংক বিষয়টো ৰাখিম, অংক ৰাখি মই কলা শাখাত অধ্যয়ন কৰিম। আৰু তেনেকেই মই আচলতে কলা শাখালৈ আহিলোঁ, যদিও মই বিজ্ঞান পঢ়াৰ মোৰ সুবিধা আছিল। এই যে পঢ়িলোঁ, পঢ়ি পঢ়ি ইমানখিনি পালোহি, সেই সিদ্ধান্তটো, সেই সুখ দিব বুলি ভবা সিদ্ধান্তটোৱেও মোক এতিয়া সুখী কৰি ৰাখে যে মই তেতিয়া যিটো সিদ্ধান্ত লৈছিলোঁ সেইটোৱে মোক সুখী কৰিছে। এনেকুৱা নহয় যে তাৰপিছত যিটো পথ, এই যিটো পথ এতিয়ালৈকে আহি পোৱাৰ যিটো পথ সেইটো খুব মসৃণ আছিল বা খুব সুবিধাৰ আছিল, তাত বহুত উঠা নমা আছিল। যেনে ধৰা মই কটন কলেজৰ পৰাও খুব ভালকে পৰীক্ষাত উত্তীৰ্ণ হ'লোঁ, কলা শাখাত অসমৰ ভিতৰত মই প্ৰথম হৈছিলোঁ। তেতিয়াৰ দিনত কি হৈছিলে, কলা শাখাৰ ফলাফলবিলাক অলপ দেৰিকৈ ওলাইছিল। বিজ্ঞান, যিহেতু বিজ্ঞান শাখাৰ পৰা ল'ৰা ছোৱালীবিলাক, ছাত্ৰ ছাত্ৰীসকল বিভিন্ন মানে অভিযান্ত্ৰিক বা চিকিৎসা মহাবিদ্যালয়বিলাকলৈ যাব লাগে বা তেওঁলোক বিভিন্ন ঠাইলৈ যাব লগা হয়, সেইকাৰণে তেওঁলোকৰ যিটো ফলাফল আগতীয়াকৈ দিয়া হৈছিল, আৰু কলা শাখাৰ বেছিভাগ ছাত্ৰ ছাত্ৰী যিহেতু অসমতে আছিল সেইকাৰণে তেওঁলোকৰ ফলাফলটো অলপ দেৰিকৈ দিয়া হৈছিল। গতিকে কলা শাখাত পঢ়াৰ পিছত মই কি কৰিম, মাজে মাজে ভাবিছিলোঁ যে কটন কলেজতেই, তেতিয়া কটন কলেজ, কটন কলেজতেই মই স্নাতক শাখাৰ পাঠ্যক্ৰমত নাম লগাম আৰু তাতেই পঢ়া শুনা কৰিম। কৰি পেলাই মোৰ মানে লক্ষ্যটোৱে আছিল যে এজন শিক্ষক হোৱা। শিক্ষক মানে মই ভাবিছিলোঁ যে কোনোবা এখন মহাবিদ্যালয়ত শিক্ষকতা কৰিম, সেইটো মোৰ লক্ষ্য আছিল। সেই মাজতে ক'লোঁ কেইবছৰমান, অলপ দিন মই প্ৰশাসনীয় বিষয়া, তাৰমানে আমাৰ যিবোৰ প্ৰতিযোগিতামূলক পৰীক্ষা আছে সেইবোৰ পৰীক্ষা দিম নেকি বুলি ভাবিছিলোঁ। কিন্তু সেইবোৰ বেছিকৈ প্ৰধানত আনে কোৱাৰ কাৰণে মই অলপ চিন্তা কৰিছিলোঁ, কিন্তু মই নিজে ভাবিছিলোঁ যে মই প্ৰশাসনীয় বিষয়া হৈ হয়তো মই এজন সুখী মানুহ হ'ব নোৱাৰিম। মই তাৰমানে এইটো কোৱা নাই যে প্ৰশাসনীয় বিষয়া হোৱাটো এটা বেয়া লক্ষ্য, বেয়া লক্ষ্য বুলি কোৱা নাই। কোনো কাৰোবাৰ কাৰণে সেইটো এটা ভাল লক্ষ্য আৰু সেইটোৱে তেওঁলোকক আটাইতকৈ বেছি সুখ দিব পাৰে, কিন্তু মোৰ কাৰণে, মই মোৰ নিজৰ কথাটোহে কৈছোঁ, নিজৰ সুখৰ উৎসটো জনাটো খুব গুৰুত্বপূৰ্ণ। মই তোমালোকক এই কাহিনীখিনি কৈ থকাৰ উদ্দেশ্য সেইটোৱেই যে যে তুমি নিজে গম পাব লাগিব কি কি কথাই, কি বস্তু, কি কামে তোমাক তোমাক সুখ দিয়ে। গতিকে মোৰ সুখৰ তেতিয়া সেই কোমলীয়া বয়সতে মই তোমালোকক কৈছোৱেই, বিভিন্ন পঢ়া শুনা কৰিছিলোঁ, বাহিৰা কিতাপ সেইবিলাক অকল পাঠ্যপুথিয়েই নহয়, আৰু সেইবোৰ কৰি মোৰ মনত যিটো ভাৱ হৈছিল যে মই শিক্ষকতা কৰিলে মই আটাইতকৈ বেছি সুখী হ'ব পাৰিম, আৰু সেইকাৰণে মোৰ লক্ষ্য সেইটো আছিলে।
এতিয়া কি হ'ল শিক্ষকতা মানে মই তোমালোকক কৈছো এই মহাবিদ্যালয় পৰ্যায়ৰ মই শিক্ষকতা কৰিম বুলি মই ভাবিছিলোঁ। তাৰপিছত কটন মহাবিদ্যালয়ৰ পৰা ওলালোঁ, আমাৰ ৰিজাল্টটো লোৱা নাছিলে। সেইখিনি সময়তে মই মোৰ দুজন অগ্ৰজ দাদা মানে চিনাকি চিনাকি অলপ দূৰ সম্পৰ্কীয় দাদাৰ লগত মই দিল্লীলৈ ফুৰিবলৈ গ'লোঁ। লগতে এইটোও কথা আছিলে যে মই গৈ তাতে চাম যে তাৰ মহাবিদ্যালয়বিলাকত নামভৰ্তি কৰাৰ প্ৰক্ৰিয়াটো কি। কিন্তু খুব বেছি আশা কৰা নাছিলোঁ যে তাত অধ্যয়ন কৰাৰ সুবিধা পাম, কাৰণ আমাৰ ৰিজাল্টো লোৱা নাই। তথাপিও গ'লোঁ তাত, অসমীয়া অসমৰ পৰা যোৱা ছাত্ৰ ছাত্ৰী কিছুমানক লগ পালোঁ। তেওঁলোকে যেতিয়া গম পালে যে মোৰ উচ্চ মাধ্যমিকৰ পৰীক্ষাৰ ৰিজাল্ট ভাল বা উচ্চতৰ মাধ্যমিকো ভাল হ'ব বুলি তেওঁলোকে ভাবিছে, গতিকে তেওঁলোকে জোৰ দিলে যে মই তাতে যদিও মোৰ ফলাফল ওলোৱা নাই তথাপিও মই তাত নামভৰ্তিৰ কাৰণে চেষ্টা কৰিব লাগে। আৰু মোৰেই ভাগ্য চাগে কি হ'ল যে তাত নামভৰ্তিৰ প্ৰথম তালিকাখন প্ৰকাশ পোৱাৰ পিছদিনাখনেই অসমত আমাৰ উচ্চতৰ মাধ্যমিকৰ কলা শাখাৰ ফলাফল ঘোষণা কৰা হ'ল। আৰু তোমালোকক ইতিমধ্যেই ক'লোঁ যে মোৰ মোৰ যিটো ফলাফল সেইটো ফলাফল ভাল আছিল। গতিকে ভাল আছিল কাৰণে অসমৰ পৰা মোৰ বন্ধুৰ দেউতাক এজনে তেখেতে মোৰ যিখন মাৰ্কশ্বীট সেইখন লৈ পেলাই দিল্লীলৈ পঠিয়াই দিলে। তেতিয়াৰ দিনত কিন্তু এইবোৰ পঠিওৱা মেলাবিলাক বৰ সহজ নাছিলে দেই, আৰু ফোনৰ ব্যৱস্থাটো নাছিলে, গতিকে এইবিলাক মানে আজিকালি ভাবিবলৈ সেইটো লাগে কেনেকৈ সেইবিলাক সম্ভৱ হৈছিলে। কিন্তু মই ইয়াত অসমত ফলাফল ঘোষণা কৰাৰ এদিন পিছতেই মোৰ সেই বন্ধুজনৰ দেউতাকৰ অনুগ্ৰহত মই মোৰ মানে যিখন নম্বৰৰ তালিকা সেই নম্বৰৰ তালিকাখন লাভ কৰিলোঁ। আৰু প্ৰথম তালিকাৰ নামভৰ্তি শেষ হোৱাৰ আগতেই মই নামভৰ্তি কৰাৰ সুবিধা পালোঁ। তাৰপিছত স্নাতক শাখাত শ্ৰীৰাম কলেজত পঢ়িলোঁ, মোটামুটি ভালেই ৰিজাল্ট হ'ল। তাৰপিছত মই যিটো মোৰ কাৰণে মোৰ যিটো লক্ষ্য সেই লক্ষ্যটোৰ কাৰণে আটাইতকৈ যিটো গুৰুত্বপূৰ্ণ পাঠ্যক্ৰম সেইটো হ'ব এম এ পাঠ্যক্ৰম, স্নাতকোত্তৰ পাঠ্যক্ৰম, দিল্লী স্কুল অফ ইকনমিক্স। ইকনমিক্সৰ মানে অৰ্থনীতিৰ শিক্ষাৰ কাৰণে ভাৰতবৰ্ষৰ ভিতৰতে আটাইতকৈ ভাল শিক্ষানুষ্ঠান, তাতে নামভৰ্তি কৰিলোঁ। কৰি কিন্তু দুবছৰ পিছত মোৰ যিটো ৰিজাল্ট হ'ল, মোৰ যিটো ফলাফল হ'ল, সেই ফলাফলটো ভাল নহ'ল। মানে মই কোনো মতে চুচৰি বাগৰি দ্বিতীয় বিভাগত উত্তীৰ্ণ হ'লোঁ। মোৰ মানে নম্বৰ হ'ল 51%। আৰু কলেজত শিক্ষকতা কৰিবৰ কাৰণে বিশ্ববিদ্যালয় অনুদান আয়োগৰ যিটো অৰ্হতা আছে সেই অৰ্হতাটোৰ মতে আমাক লাগে 55%। তাৰমানে মোৰ 4% কম। অৰ্থাৎ মোৰ যিটো শিক্ষক হোৱাৰ যিটো লক্ষ্য আছিলে সেই লক্ষ্যটোত এটা চৰম আঘাত, এইটো এটা মোৰ কাৰণে দুৰ্যোগ আৰু মই অত্যন্ত অসুখী হৈ পৰিলোঁ। অসুখী এইকাৰণেই যে যিটো মোৰ লক্ষ্য আছিলে সেই লক্ষ্যটোত উপনীত হ'ব পৰাৰ যিটো ৰাস্তা সেই ৰাস্তাটো মোৰ কাৰণে মই ভাবি সেইখিনি সময়ত ভাবিছিলোঁ যে সম্পূৰ্ণ বন্ধ হৈ গ'ল। গতিকে মই তোমালোকক প্ৰথমেই কৈছোঁ যে এনেকুৱা নহয় যে তোমালোক সদায়ে সুখী হৈ থাকিবা, সদায় হৈ সুখী হৈ থাকিব পাৰিলে একেবাৰে খুব ভাল কথা, কিন্তু মাজে মাজে তোমালোক অসুখীও হ'ব পাৰা কিছুমান কাৰণত। আৰু এই অসুখী হোৱাৰ কাৰণটো সফলতা লাভ, মই এতিয়া অলপ সফলতাৰ বস্তুটো তোমালোকৰ মাজলৈ লৈ আহিছোঁ, সফলতা লাভৰ লগত সংযুক্ত হৈ থাকে বা সেইটোৰ লগত জড়িত হৈ থাকে। এতিয়া মই এম এ পৰীক্ষাত স্নাতকোত্তৰ পৰীক্ষাত ভাল ফলাফল দেখুৱাব নোৱাৰাটো মোৰ এটা অসফলতা, আৰু সেই অসফলতাটোৱে মোক অসুখী কৰিলে। যদি মই সফল হ'লোহেঁতেন, মই যদি 55%ৰ ওপৰত নম্বৰ পালোহেঁতেন, মই যদি মহাবিদ্যালয়ত শিক্ষকতা কৰাৰ যিটো মোৰ লক্ষ্য সেই লক্ষ্যটো উপনীত হ'ব পৰাকৈ মই অৰ্হতা লাভ কৰিলোহেঁতেন, অৰ্হতা প্ৰাপ্ত হ'লোহেঁতেন, তেতিয়াহ'লে মই সুখী হ'লোহেঁতেন। কিন্তু মই সেইখিনি সময়ত সুখী হ'ব নোৱাৰিলোঁ, কাৰণ মোৰ যিটো ইপ্সিত লক্ষ্য সেই লক্ষ্যটোত মই সফল হ'ব
নোৱাৰিলোঁ। এতিয়া এইখিনিতে মই অকণমান সুখৰ পৰা আহি মই তোমালোকক সফলতাৰ কথা কওঁ। সফলতা মানে কি? এতিয়া সমাজৰ এটা সমাজৰ এটা সফলতাৰ সংজ্ঞা থাকে। সাধাৰণতে টকা পইচা যদি হয়, ডাঙৰ চাকৰি যদি কৰে, সেইবিলাক মানুহক সমাজে সফল মানুহ বুলি কয়। বা এতিয়া মোকো হয়তো বহুতে কয় যে অ, ইয়াতে ডাঙৰ দীঘল হৈ আমেৰিকাত গৈছে, আমেৰিকাত তেনেকে বিশ্ববিদ্যালয়ত শিক্ষকতা কৰে, তেওঁ এজন সফল ব্যক্তি। সেইটো সমাজে দিয়া এটা সফলতাৰ সংজ্ঞা। কিন্তু মোৰ মনত সফলতাটো কি? মই আচলতে সফল ব্যক্তি হয়নে? সফলতাটোক মই কেনেকে সংজ্ঞাবদ্ধ কৰিম, মই কেনেকে ডিফাইন কৰিম? সেইটো হৈছে, তুমি যদি তোমাৰ নিজৰ কাৰণে এটা লক্ষ্য বান্ধি লোৱা আৰু সেই লক্ষ্যটো যদি তুমি উপনীত হোৱা, মই ভাবোঁ যে সেইটোৱেই সফল তোমাৰ কাৰণে সফলতা, সেইটোৱেই মোৰ কাৰণে সফলতা। এতিয়া মই যদি এজন এখন মহাবিদ্যালয়ৰ অধ্যাপক হ'ব পাৰিলোহেঁতেন, শিক্ষকতা কৰাৰ অৰ্হতা যোগ্যতা অৰ্জন কৰিলোহেঁতেন সেই 1992 চনত, তেতিয়াহ'লে সেইটো মোৰ কাৰণে সেইখিনি সময়ত মোৰ সফলতা হ'লহেঁতেন। কিন্তু মই সফল হ'ব নোৱাৰিলোঁ সেইখিনি সময়ত। এতিয়া তোমাৰ যিটো যিবোৰ কামৰ লক্ষ্য, তুমি হয়তো ভাবিছা যে মই এজন এখন স্কুলৰ শিক্ষক হ'ম, বা মই এখন এজন বেংকৰ এটা বেংকৰ বিষয়া হ'ম। সেইবিলাক সমাজৰ চকুত সফল নহ'বও পাৰে, মানে সমাজে সেইবিলাকক সফলতা বুলি স্বীকৃতি নিদিবও পাৰে। সমাজে হয়তো ক'ব যে অ, IAS অফিচাৰ এজন হ'লেহে তেওঁ সফল ব্যক্তি, বা ACS অফিচাৰ এজন হ'লেহে তেওঁ সফল ব্যক্তি, বা এজন ডক্টৰ হ'লেহে সফল ব্যক্তি, এজন সাধাৰণ এজন শিক্ষক, এখন বিদ্যালয়ৰ শিক্ষক হোৱাটো হয়তো তেওঁলোকে সেইটোক সফলতা বুলি স্বীকৃতি নিদিব পাৰে। কিন্তু সেইটো আচলতে মোৰ কাৰণে মোৰ ব্যক্তিগত জীৱনত মোক সেইটোৱে বেছি মেটাৰ নকৰে। আমাক সামাজিক স্বীকৃতি লাগে, কিন্তু সামাজিক স্বীকৃতি লাগে মানে সেই সামাজিক স্বীকৃতিটো কিন্তু মই নিজৰ জোখাৰে ভাবি লওঁ। কাৰণ মোৰ কাৰণে সফলতাটো হৈছে যে মই যিটো লক্ষ্য বান্ধি লৈছোঁ নিজৰ কাৰণে, সেইটোত উপনীত হোৱাটোহে মোৰ কাৰণে সফলতা। আমাৰ যিটো পাৰ্থিৱ জগত, আমাৰ যিখন বৌদ্ধিক জগত, আমাৰ যিখন আধ্যাত্মিক জগত, সকলোতে আমাৰ কিছুমান লক্ষ্য থাকে, আৰু সেই লক্ষ্যবিলাকত অৱতীৰ্ণ হোৱাটোৱেই মোৰ মতেৰে সফলতা। এতিয়া সফলতা, মই অকণমান আগতেই ক'লোঁ যে সফলতা লাভ কৰিবলৈ যাওঁতে যদি কিবা কাৰণত সফল হোৱা নাযায়, তেতিয়াহ'লে সি আমাক অসুখী কৰিব পাৰে, সি আমাক দুখ দিব পাৰে। কিন্তু আমি যেতিয়া এটা নিজৰ কাৰণে লক্ষ্য বান্ধি লওঁ আৰু সেই লক্ষ্যটোত উপনীত হ'বৰ কাৰণে আমি যেতিয়া আমি চেষ্টা চলাওঁতে, তোমালোকে এটা কথা সদায় মনত ৰাখিবা যে তোমাৰ সফল হোৱাৰ মানে সেই ইপ্সিত লক্ষ্যত উপনীত হোৱাৰ প্ৰক্ৰিয়াটোত কিন্তু বহুবোৰ বাহ্যিক কাৰকৰ প্ৰভাৱ থাকে। তাৰমানে কিছুমান কথাই সমাজৰ, পৰিয়ালৰ বা আন কিছুমান কথা যিবিলাকৰ ওপৰত তোমাৰ নিয়ন্ত্ৰণ নাথাকে, তোমাৰ নিয়ন্ত্ৰণ নথকা কিছুমান বস্তুৱে কিন্তু তুমি সেই লক্ষ্যত উপনীত হ'ব পাৰিছা নে নাই সেই কথাটোক কিন্তু বহু পৰিমাণে নিৰ্ণয় কৰে বা বহু পৰিমাণে প্ৰভাৱান্বিত কৰে। গতিকে সেই কথাটো উপলব্ধি কৰাটো এটা গুৰুত্বপূৰ্ণ কথা। নহ'লে মানে তুমি বহুত অসুখী, তুমি যদি সফল হ'ব নোৱাৰা মই দিয়া সংজ্ঞামতে, তেতিয়াহ'লে তুমি বহুত অসুখী হ'বা। গতিকে তুমি এই কথাটো সদায় মনত ৰাখিব লাগিব যে হয়, মই এজন শিক্ষক হ'ব বিচাৰিছোঁ, বা মই এজন ইঞ্জিনিয়াৰ হ'ব বিচাৰিছোঁ, কিন্তু সেই হোৱা প্ৰক্ৰিয়াটোত বহুত বাহ্যিক কাৰকৰো প্ৰভাৱ থাকে। সেই কথাটো তুমি কিন্তু উপলব্ধি কৰিবই লাগিব। নহ'লে সেইটো উপলব্ধি কৰি কিন্তু তুমি তোমাৰ ইপ্সিত লক্ষ্য সেইটো কিন্তু কৰি তুমি এনেকুৱা হ'ব নোৱাৰা যে ঠিক আছে, এনেকুৱাটো বাহ্যিক প্ৰভাৱে কিন্তু মই তেতিয়াহ'লে মানে বৰ বেছি কাম নকৰিলেও হ'ব, কিন্তু সেইটো নহয়। এই তুমি সেই ইপ্সিত লক্ষ্যত উপনীত হ'বৰ কাৰণে কিন্তু তোমাৰ ফালৰ যিটো প্ৰচেষ্টা, সেই প্ৰচেষ্টাটো 100% ভালকৈ কৰিব লাগিব। আৰু 100% যেতিয়া ভালকৈ কৰিবা,
সেইটোৱে তোমাক এক ধৰণৰ সন্তুষ্টি দিয়ে, যদিও বা শেষত গৈ বিভিন্ন কাৰণত তুমি সেই ইপ্সিত লক্ষ্যত উপনীত হ'ব নোৱাৰা। এতিয়া মই অলপ আগতে যে মোৰ যিটো যাত্ৰাৰ কথা ক'লোঁ, ঠিকে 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 আহিলোঁ, কিন্তু সেই এম এ পৰীক্ষাটোত যে নম্বৰটো কম পালোঁ, কম পোৱাৰ কাৰণে মই যে ভবাৰ ধৰণে এখন মহাবিদ্যালয়ৰ শিক্ষক হ'ব নোৱাৰিলোঁ, নোৱাৰা কথাটোৱে মোক দুখ দিলে। সেই লক্ষ্যত উপনীত হ'ব নোৱাৰা, সফল নোহোৱা কথাটোৱে মোক দুখ দিলে। কিন্তু মই যে মোৰ নিজৰ বুদ্ধি বিবেচনা শক্তি অনুযায়ী মই যে প্ৰচেষ্টাটো চলাইছিলোঁ, সেই কথাটোৱে মোক কিন্তু সদায় সন্তুষ্ট কৰি ৰাখে, যে মই এনেকুৱা নহয় যে মই পঢ়া শুনা নকৰি ধিতিঙালি কৰি ফুৰাৰ কাৰণে মই এম এ পৰীক্ষাত সেই ৰিজাল্টটো কৰিব নোৱাৰিলোঁ বা সেই ফলাফলটো লাভ কৰিব নোৱাৰিলোঁ। সেই কথাটো কিন্তু সেই কথাটোৰ কাৰণে মই অসন্তুষ্ট নহয়, কাৰণ মই পঢ়া শুনা ঠিকেই কৰিছিলোঁ, মই মোৰ শক্তিৰে মোৰ বুদ্ধিৰে যিমান পাৰোঁ সিমানখিনি মই কৰিছিলোঁ যাতে মই মোৰ লক্ষ্যত উপনীত হ'ব পাৰোঁ। কিন্তু মোৰ লক্ষ্যত উপনীত হোৱা কথাটো বিভিন্ন কাৰণত নহ'ল। এতিয়া সেই কাৰণবোৰ বিশ্লেষণ মই নকৰোঁ, কিন্তু বাহ্যিক কাৰণ, কেনেধৰণৰ বাহ্যিক কাৰণত ধৰা মোৰ মোৰ কামটো মই সেই সফল হ'ব নোৱাৰিলোঁ। মই দুটামান কথা মই কওঁ, সেইটো মই এক্সকিউজ হিচাপে দিব খোজা নাই, সেইটো মই কোৱা নাই যে সেইটো কাৰণতে মোৰ এইটো নহ'ল বুলি মই ক'ব খোজা নাই। কিন্তু বাহ্যিক কাৰণ কেনেকুৱা কাৰণ, ধৰা আজিকালি তোমালোকে এতিয়া ছেমেষ্টাৰ ছিষ্টেমত পঢ়া, আমাৰ দিনত আছিলে কি বছৰেকীয়া ছিষ্টেম এটা, যে সেই মই দিল্লী স্কুল অফ ইকনমিক্সত যে এম এ পঢ়িছিলোঁ দুবছৰ, সেই দুবছৰৰ মানে দুটা পৰীক্ষা দিছোঁ, প্ৰথম বছৰৰ শেষত এটা আৰু দ্বিতীয় বছৰৰ শেষত এটা। আৰু তোমাৰ যদি সেই 3 ঘণ্টা এখন এখন পেপাৰ মানে এখন এখন এটা এটা বিষয় তুমি 3 ঘণ্টাৰ এটা পৰীক্ষা দিব লাগে, সেই 3 ঘণ্টাটোত তোমাৰ যদি কিবা কাৰণত গা বেয়া হ'ল বা তোমাৰ যদি কিবা অন্য ধৰণৰ বিজুতি ঘটিল, তুমি যদি পৰীক্ষাটো বেয়া কৰিলা, কিন্তু তাৰ পৰা সেইটোৰ কিন্তু প্ৰতিকাৰৰ ব্যৱস্থা তেতিয়া তাহানিৰ দিনত বৰ বেছি নাছিল। তুমি কিছুমান 2-3খনমান প্ৰশ্নৰ কাকত তুমি ৰিপিট দিব পাৰা, কিন্তু সেইটোৱে আৰু, তাতকৈ বেছি বিশেষ একো কৰিব তুমি নোৱাৰা। গতিকে আজিকালিৰ যিটো ছিষ্টেম, আজিকালিৰ ছিষ্টেমটোত বা আজিকালিৰ যিটো পদ্ধতি, সেই পদ্ধতিত বহু ধৰণৰ ফ্লেক্সিবিলিটি আছে, কিন্তু আমাৰ দিনত সেই পদ্ধতিটো সিমান আমাৰ ফ্লেক্সিবিলিটি নাছিল। আৰু সেইটোৱেই মই কৈছোঁ যে সেইটো এটা বাহ্যিক কাৰক, এটা বাহিৰা কাৰক যিটোৰ ওপৰত মোৰ কোনো নিয়ন্ত্ৰণ নাই। মই সেইখিনি সময়ত পঢ়া শুনা কৰিছিলোঁ, সেইটো ছিষ্টেম আছিলে, গতিকে সেই ছিষ্টেমটোত মই টিকিব নোৱাৰে বা সেই ছিষ্টেমটোৱে মোক সহায় নকৰিলে মোৰ এই যিটো ইপ্সিত লক্ষ্য আছিলে সেই লক্ষ্যটোত উপনীত হোৱা। গতিকে এই সফলতা আৰু সুখৰ যিটো তোমাৰ পৰিক্ৰমা বা তোমাক পোৱাৰ যিটো পথ, এই পথবিলাক ইটো সিটোৰ লগত জড়িত হৈ থাকে, কিন্তু জড়িত হওঁতে এই কথাবিলাক উপলব্ধি কৰা যে বহুবিলাক কথা থাকে যিবিলাক কথাৰ ওপৰত তোমাৰ নিয়ন্ত্ৰণ নাথাকে, কিন্তু নিজৰ ফালৰ পৰা তুমি পাৰ্য মানে তোমাৰ শক্তি সামৰ্থ্য অনুযায়ী তোমাৰ বুদ্ধিবৃত্তি অনুযায়ী 100% দিয়াটোৱে তোমাক কিন্তু এক ধৰণৰ সুখ দিয়ে। সামথিং সামটাইমছ ইট ইজ এবাউট দ্য প্ৰচেছ, নট এবাউট দ্য গোল, নট এবাউট দ্য ডেষ্টিনেশ্যন। কেতিয়াবা লক্ষ্যটো নহয়, কিন্তু সেই লক্ষ্যটোলৈ যোৱাৰ যিটো পথ, যিটো ৰাস্তা, যিটো যাত্ৰা, সেই যাত্ৰাটোৱে তোমাক বহুত কেতিয়াবা সুখ দিয়ে। সেই যে তাহানি 92-93 চনত মই এই কথাটো উপলব্ধি কৰিলোঁ যে কেতিয়াবা এইটো যাত্ৰা, এইটো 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 ঠিক লক্ষ্যটোৱেই নহয়, এই দূৰত দেখি থকা এই লাইট হাউচটোৰ নিচিনা, মানে সাগৰৰ পাৰত লাইট হাউচবিলাক থাকে নহয়, বহুত দূৰৰ পৰা দেখা পায়, গৈ থাকা নেপায়হে নেপায় নেপায়হে নেপায়, কিন্তু সেই যিটো যাত্ৰা, সেই যাত্ৰাটো, যাত্ৰাটোৰ এক মাদকতা থাকে, যাত্ৰাটোৱে এক ধৰণৰ সুখ দিয়ে। আৰু সেই সুখবিলাককে মই কওঁ যে অনুদঘাটিত সুখ, মানে সেই সুখবিলাক আচলতে তুমি নিজে কল্পনাও হয়তো কৰিব পৰা নাই কেনেকে তুমি সুখটো পাই আছা। মই তোমাক প্ৰথমতেই ক'লোঁ যে এখন তালিকা বনোৱা, সেই তালিকাখনত তুমি জনা কথাবিলাকহে তালিকা বনাবা,
কিন্তু এনেকুৱা কিছুমান কথা থাকে বা এনেকুৱা কিছুমান কাম থাকে, এনেকুৱা কিছুমান ঘটনা পৰিঘটনা থাকে যিবিলাকে তোমাক তোমাক তুমি নজনাকৈয়ে তোমাক এক সুখ দিয়ে। তাৰ পিছত কি হ'ল যে সেই যে নহ'ল, অসুখী হ'লো, তাৰপিছত মই ডেৰ দুবছৰমান চাকৰি কৰিলোঁ। সেই কৰোঁতে কিছু দুই এজন মানুহ লগ পালোঁ যিসকলে মোক ক'লে যে তই চিন্তা নকৰিবি, ইয়াৰ উপায় আছে, ইয়াৰ পৰা ওলাই তই যদি শিক্ষক হ'ব খুজিছ, শিক্ষক হোৱাৰ পথো আছে। গতিকে সেই পথটোৰ মই সন্ধান কৰিব ধৰিলোঁ। গতিকে এই মোৰ সন্ধানটো মই তথাপিও যে শিক্ষক হ'ব খোজোঁ, কাৰণ সেইটোৱে মোক জীৱনত আটাইতকৈ বেছি সুখ দিব বুলি মই ইতিমধ্যে উপলব্ধি কৰিছোঁ, সেই কথাটো লগত মোৰ সেই কিতাপ পঢ়াৰ যিটো তোমালোকক উদাহৰণ দিলোঁ, সেই উদাহৰণটোৰ এটা সামঞ্জস্য আছে। কিতাপ নাছিল কিন্তু মই তাৰ উপায় উলিয়াই লৈছিলোঁ কেনেকৈ মই পঢ়িব পাৰোঁ। ঠিক তেনেকৈ মোক ভাৰতবৰ্ষত এখন মহাবিদ্যালয়ত শিক্ষকতা কৰাৰ মই অৰ্হতা হেৰুৱাই পেলাইছিলোঁ, কিন্তু তাৰ বিকল্পৰ সন্ধান মই কৰা আৰম্ভ কৰি দিছিলোঁ। এজন মোৰ মই কাম কৰিছিলোঁ NIPFP, নেশ্যনেল ইনষ্টিটিউট অফ পাব্লিক ফাইনেন্স এণ্ড পলিচি, তাত মই এজন প্ৰকল্প সহযোগী হিচাপে কাম কৰিছিলোঁ। কৰোঁতে মই তাত এজন এগৰাকী ব্যক্তি লগ পাইছিলোঁ, তেখেতৰ নাম আছিল ডক্টৰ অবনীন্দ্ৰ ভাট। তেখেত জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ৰ অধ্যাপক আছিল অৰ্থনীতিৰ। তেখেতে মোক ক'লে যে তুমি মানে আমেৰিকা যুক্তৰাষ্ট্ৰলৈ যোৱাৰ চিন্তা কৰা, তালে PhD কৰিবলৈ যোৱা, কিন্তু যোৱাৰ আগতে তুমি জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়তো তুমি নামভৰ্তিৰ কাৰণে চেষ্টা কৰিব পাৰা, কাৰণ ইয়াতে আমাক 55% মানে 55% নম্বৰ নালাগে। তুমি যদি প্ৰৱেশিকা পৰীক্ষাত ভাল কৰা তেতিয়াহ'লে তুমি ইয়াতে নামভৰ্তি কৰিব পাৰিবা, আৰু ইয়াতে এবাৰ সোমাই ল'লে যিহেতু তুমি যদি তুমি ভাল কৰিবা বুলি মোৰ বিশ্বাস আছে, আৰু ভাল কৰিলে তুমি হয়তো বাহিৰলৈ যোৱাৰ সুবিধা পাবা, আৰু তেতিয়া তুমি বাহিৰত তোমাক আমি ভাৰতবৰ্ষত 55% পালা নে 48% পালা সেইটো কথাই তোমাৰ শিক্ষকতা কৰাৰ বাটটো মুকলি নকৰাকৈ নাথাকে, মানে সেইটো কথা ইমমেটেৰিয়েল, সেইটো কথা সেইটো তেওঁলোকৰ বিচাৰ্যৰ বিষয় নহ'ব। গতিকে মই জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ত সোমালোঁ, দুবছৰ তাতে MPhilৰ পাঠ্যক্ৰম কৰিলোঁ। ইতিমধ্যে মই আমেৰিকা যুক্তৰাষ্ট্ৰৰ বিশ্ববিদ্যালয়বিলাকলৈ তেওঁলোকলৈ আবেদন পত্ৰ জমা কৰিলোঁ, তাৰ কাৰণে যিবিলাক পৰীক্ষা দিব লাগে সেই পৰীক্ষাবিলাকৰ কাৰণে প্ৰস্তুতি চলালোঁ, আৰু প্ৰস্তুতি চলাই আৰু তেতিয়াৰ দিনত কিন্তু এতিয়াতকৈ বহুত অসুবিধা আছিলে, ইণ্টাৰনেট নাছিলে নহয়, আটাইবিলাক যোগাযোগ ফেক্সেৰে কৰিব লাগে, নহ'লে আমাৰ যিবিলাক ডাক সেৱা আছে ডাক সেৱাৰে কৰিব লাগে, আৰু সেইবোৰ ব্যয়বহুল আছিলে। এখন এখন চিঠি, এটা এটা পেকেট, এখন এখন আবেদন পত্ৰ আমেৰিকা যুক্তৰাষ্ট্ৰলৈ পঠিওৱা, আজিকালি চববিলাকে অনলাইন, গতিকে খৰচেই নাই, তেতিয়াৰ দিনত তেনেকুৱা নাছিলে। কিন্তু মই লাগি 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 নিজৰ সামৰ্থ্য অনুযায়ী লাগি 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 সেইবোৰৰ কাৰণে বিভিন্ন ধৰণৰ কাম কৰিলোঁ। এই কাম মই এটা সময়ত আকাশবাণীত বাতৰি পঢ়া মানে নিউজ ৰিডাৰ হিচাপে কাম কৰিছিলোঁ, বিভিন্ন ধৰণৰ বিজ্ঞাপন সংস্থাৰ কাৰণে মই কাম কৰিছিলোঁ, মোৰ হাতৰ আখৰবিলাক ভাল আছিলে বুজিছানে নাই, এইবিলাকো একো একোটা কেতিয়াবা খুব তোমালোকে যে ব্যৱহাৰ কৰা জমনি কথা, জমনি কথা মানে খুব ৰসাল কথা, যে মোৰ সৰুতে থাকোঁতে হাতৰ আখৰবিলাক ভাল আছিলে, আৰু সেই হাতৰ আখৰবিলাক যে হাতৰ আখৰবিলাকেই যে কেতিয়াবা মোক উপাৰ্জনৰ এটা বাট দেখুৱাই দিব সেই কথাটো মই তেতিয়াও উপলব্ধি কৰা নাছিলোঁ। কিন্তু যেতিয়া দিল্লীত মই MA পাছ কৰাৰ পিছত তেতিয়া মই নিজৰ ওপৰত ভৰি দিয়া এজন মানুহ দেউতাক ক'লোঁ যে দেউতা আৰু এতিয়া মোক মোক সহায় নালাগে, কাৰণ দেউতাৰ অৱস্থাও ইমান, দেউতাই সাধাৰণ চাকৰিয়াল আছিলে, গতিকে মই নিজৰ দায়িত্বটো যেতিয়া ললোঁ, লগতে মোৰ ভাইটিও আছিলে সেইখিনি সময়ত, গতিকে দায়িত্বটো যেতিয়া ললোঁ তেতিয়া লাহে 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 এই পথবিলাকো মুকলি হ'ল। আৰু মুকলিটো এতিয়া ভাবিলে আচৰিত লাগে যে আখৰ ভাল আছিলে কাৰণে মই পইচা উপাৰ্জন কৰিব পাৰিছিলোঁ সেই সময়ত দিল্লীত, এতিয়াৰ নিচিনা কিন্তু ইমানবিলাক সুবিধা তেতিয়াৰ দিনত নাছিলে দেই। তেতিয়া দিল্লীত সেই
তোমালোকে জানিব পাৰে এতিয়াও চাগে আছে নেকি একচন বুলি এটা এটা জোতাৰ ব্ৰেণ্ড এটা আছে একচন শ্বুজ, এই একচন শ্বুজৰ সেইখিনি সময়ত সৰু ল'ৰা ছোৱালীৰ কাৰণে কিছুমান জোতা জোতাৰ লাইন এটা উলিয়াইছিলে, মানে লাইন অফ শ্বুজ, আৰু তাৰ সৰু ল'ৰা ছোৱালীক মাজত সেইটো জনপ্ৰিয় কৰিবৰ কাৰণে একচন কোম্পেনীয়ে এটা বিজ্ঞাপন সংস্থাৰ জৰিয়তে কিছুমান কমিক ষ্ট্ৰিপ উলিয়াইছিলে, এই কমিক্স বুক কিছুমান। এই কমিক্স বুক বিলাকৰ হিৰোজন আছিলে কপিল দেৱ, তোমালোকে হয়তো নেজানিব পাৰা কপিল দেৱ কিন্তু অসম বা ভাৰতীয় ক্ৰিকেটৰ এজন চিৰনমস্য ব্যক্তি। তেওঁৰ কেপ্টেইনশ্বিপৰ সময়তে ভাৰতবৰ্ষই ৱৰ্ল্ড কাপ জিকিছিল, সেইটো বহুদিন আগৰ কথা, 80ৰ দশকৰ কথা। গতিকে কপিল দেৱ সেই যিবিলাক কমিক ষ্ট্ৰিপ আছিলে সেই কমিক ষ্ট্ৰিপবিলাকৰ মানে হিৰো হয়। আৰু একচন শ্বুজৰ যিজন যিটো বিজ্ঞাপন সংস্থা আছিলে তেওঁলোকে ভাৰতৰ সকলো ভাষাতে এই কমিক হেৰিবিলাক বনাইছিলে, তেওঁলোকৰ প্ৰথমতে হিন্দীত থাকে বা ইংৰাজীত থাকে, তাৰ পৰা বাকীবিলাক ট্ৰান্সলেট কৰা হয়। গতিকে মই এটা সময়ত কৰিছিলোঁ কি, সেই ট্ৰান্সলেশ্যনবিলাক কৰিছিলোঁ, ট্ৰান্সলেশ্যনবিলাক কৰাই নহয় সেই কমিক ষ্ট্ৰিপৰ মাজত আকৌ লিখিব লাগে নহয়, সেই লিখাৰ আজিকালি হ'লে এতিয়া কম্পিউটাৰাইজ হেৰিতে কৰিব পৰা গ'লহেঁতেন, তেতিয়াৰ দিনত তেনেকুৱা নাছিলে। গতিকে মই হাতেৰে অসমীয়াবিলাক লিখিছিলোঁ, মানে প্ৰথমতে অনুবাদ কৰিছিলোঁ, কৰি পেলাই সেইবিলাক হাতেৰে লিখিছিলোঁ। সেইবিলাকেও মোক এটা আনন্দ এইকাৰণেই দিছিলে যে হওক দিয়া, এইটো এটা অনুদ্ঘাটিত আনন্দৰ উৎস যে হওক তেওঁ তাহানি যে আখৰবিলাক ভালকৈ লিখিছিলোঁ বা আখৰবিলাক ভালকৈ লিখিবলৈ শিকিছিলোঁ, তাৰ কাৰণে এতিয়া মই অন্ততঃ মোৰ এটা উপাৰ্জনৰ আয় এটা ওলাইছে, উপাৰ্জনৰ পথ এটা ওলাইছে, আয়ৰ পথ এটা ওলাইছে। গতিকে মই সেই ইনকাম জেনেৰেশ্যনটো মোৰ সেই হাতৰ আখৰৰ পৰাও হৈছিলে, আৰু সেই পইচাবিলাক লাগিছিলে কেলেই মই এতিয়া আমেৰিকা যুক্তৰাষ্ট্ৰৰ যিবিলাক বিশ্ববিদ্যালয়ত আবেদন কৰিছিলোঁ সেইবিলাকত আবেদন এটা মাচুল দিব লাগে, সেই আবেদন মাচুলবিলাক বহুত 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 আছিলে, বা একো একোটা পেকেট আবেদন পত্ৰ পঠিওৱাৰ কাৰণে যিবিলাক টোপোলা সেইবিলাকত বহুত ডাক খৰচ দিব লগা হয়, আৰু সেইবিলাকৰ কাৰণে তেনেকুৱা কামবিলাক কৰিব লগা হৈছিলে। এতিয়া মই তোমালোকক এইবিলাক কাহিনী এইকাৰণেই কৈছোঁ যে এইটো এইটো কোনো মোৰ এটা ইউনিক কাহিনী নহয়, এনেকুৱা বহুত ল'ৰা ছোৱালী সেইখিনি সময়ত বহুত বহুত ছাত্ৰ ছাত্ৰী, ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ পৰা অহা ছাত্ৰ ছাত্ৰী মই লগ পাইছিলোঁ বা দেখিছিলোঁ, তেওঁলোকৰো সংগ্ৰামবিলাক, তেওঁলোকৰো যিটো যাত্ৰা যাত্ৰাবিলাক কিছুমানৰ অলপ ভাল আছিল, কিছুমানৰ হয়তো এইবিলাক কথা চিন্তা কৰিব লাগে, কিন্তু আন বহুতৰ তেনেকুৱা যাত্ৰা কিছুমান অতি ৰসাল, মানে ইণ্টাৰেষ্টিং কিছুমান যাত্ৰা আছিল। গতিকে মোৰ এই যে যাত্ৰাটোত, এই যাত্ৰাটোত যাত্ৰাটো মানে শিক্ষক হোৱাৰ যিটো যাত্ৰা, এই যাত্ৰাটোত এইবিলাক কাম যে কৰিলোঁ, এই কামবিলাক কৰাৰ যিটো যিবিলাক এই অনুদঘাটিত সুখ, এই সুখবিলাক একো একোটা মোৰ কাৰণে এটা এটা খুব ভাল ভাল স্মৃতি, ভাল ভাল মেমৰি। 1996 চনত আমেৰিকা যুক্তৰাষ্ট্ৰলৈ অহাৰ সুবিধা পালোঁ, আহিলোঁ, আহি PhDত নাম লগালোঁ, আৰু তাতে পৃথিৱীৰ বিভিন্ন ঠাইৰ ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰী লগ পালোঁ, আৰু এই যিটো যাত্ৰা, তাৰপিছত যিটো যাত্ৰা আৰম্ভ হ'ল, সেই যাত্ৰাটো এটা অতি বৰ্ণিল যাত্ৰা মোৰ কথাৰে, আৰু তাত বহুতবিলাক সুখ জড়িত হৈছে, অতি কষ্ট কঠোৰ পৰিশ্ৰম কৰিব লগা হৈছিল, কাৰণ PhD যিটো পাঠ্যক্ৰম, সেই পাঠ্যক্ৰমটোৱেই তেনেকুৱা যে অতি পৰিশ্ৰম কৰোঁ, অতি পঢ়া বহুত পঢ়া শুনা কৰিব লাগে, কিন্তু সেই পঢ়া শুনা কৰাবিলাকৰ তাৰ বিকল্প নাই, কাৰণ মই শিক্ষক হ'ব খুজিছোঁ, PhDটো কৰিবই লাগিব, শিক্ষক ক'ত হওঁ সেইটো পিছত চোৱা যাব, কিন্তু মানে শিক্ষক হ'ম, কিন্তু তাৰ কাৰণে সেই যিটো যাত্ৰা, পঢ়া শুনা কৰিবই লাগিব আৰু ভালকৈ পঢ়া শুনা কৰিবই লাগিব, কিন্তু তাৰ মাজে মাজে যিবিলাক কথা, সেইবিলাক অসংখ্য কিছুমান সুখৰ সুখানুভূতিৰ কিছুমান উৎস মই আৱিষ্কাৰ কৰিবলৈ কৰিব পাৰিছিলোঁ। কেতিয়াবা এনেকুৱা যে আমি সাধাৰণতে যিবিলাক PhD ষ্টুডেণ্ট আছিলোঁ সদায় ৰাতিপুৱা এই কোনোবা অলপ সোনকালে যায়, কোনোবা দেৰিকৈ যায়, কিন্তু গৈ প্ৰায় দিনটো আমি এই ডিপাৰ্টমেণ্টতে থাকোঁ, ডিপাৰ্টমেণ্টত আমাৰ একো একোটা সৰু সৰু অফিচ আছিলে, সেই অফিচত থাকি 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 কিছুমানে তাতে শুৱেও খায়ো পঢ়েও চব কৰে, কৰে কৰি কৰি ৰাতি ৰাতি কেতিয়াবা পঢ়ি থাকোঁতে, কাম কৰি থাকোঁতে থাকোঁতে অকল পঢ়া শুনাই নহয়,
বিভিন্ন ধৰণৰ এই মডেলিং কৰিব লাগে, কম্পিউটাৰৰ কাম কৰিব লাগে, সেইবিলাক কৰা হয়। আৰু যিহেতু আমি ষ্টাইপেণ্ড পাইছিলোঁ, গতিকে আমি আকৌ সেই আমাৰ যিসকল প্ৰফেচাৰ আছিল তেওঁলোকক ৰিচাৰ্চৰ কামত বা তেওঁলোকক শিক্ষকতাৰ কামত আমি সহায় কৰিব লাগে। সেই কামবিলাক কৰাৰ পিছত যেতিয়া বহুত কেতিয়াবা দুভাগ, কেতিয়াবা ৰাতি হৈ যায়, বহুত দেৰি হৈ যায়, 12 বাজে, 1 বাজে, 2 বাজে, 3 বাজে। আৰু 3 বজাত যেতিয়া তুমি ক্লান্ত হৈ পেলাই তোমাৰ থকা ঠাইলৈ উভতা, মই আচলতে কেম্পাছতে আছিলোঁ, সেইকাৰণে মই সেইটো খোজকাঢ়ি যোৱাৰ পথ এটা, তেতিয়াও কিন্তু সেই ৰাতি 3টা বজাত, 4টা বজাত, কেতিয়াবা ডে ব্ৰেক হয়, মানে দিনটো আৰম্ভ হোৱাত, তেতিয়া আমি আচলতে কামৰ পৰা উভতোঁ। সেই উভতা সময়খিনিতো কিন্তু বহুবিলাক সৰু সৰু সুখ, সুখৰ আমি সন্ধান পাইছিলোঁ, মই বুলিয়েই নহয়, বাকীবিলাক ল'ৰা ছোৱালীয়েও নিশ্চয় তেনেকৈ সুখৰ সন্ধান পাইছিলে। সেই দোকমোকালিতে 4টা বজাত যেতিয়া খোজকাঢ়ি খোজকাঢ়ি কেম্পাছৰ মাজেৰে উভতি আহি পেলাই নিজৰ বহা থকা ঠাইলৈ আহোঁ, তেতিয়া ডে ব্ৰেক হয়, মানে বেলিটো লাহেকৈ ওলাবলৈ আৰম্ভ কৰে, হেঙুলি বৰণবিলাক দেখা যায়, সেইটো এটা আনন্দ সুখৰ উৎস। বা কেতিয়াবা আমি বিভিন্ন ঠাইৰ পৰা অহা ছাত্ৰ ছাত্ৰীসকল লগ লাগি আমি একেলগে ৰন্ধা বঢ়া কৰোঁ, খাওঁ, বিভিন্ন দেশৰ খানা বনাওঁ, খাওঁ, সেইবিলাকো একো একোটা সুখৰ উৎস। গতিকে আৰু সেইটো গৈ গৈ মই এই কথাটোৰ ওপৰত তোমালোকক গুৰুত্ব দিব খুজিছোঁ যে তোমালোকৰ এটা লক্ষ্য তোমালোকে বান্ধিবই লাগিব, লক্ষ্যবিলাক ডাঙৰ হ'ব লাগে, সপোনবিলাক ডাঙৰ হ'ব লাগে, সেই কথাটো মানো। কিন্তু সেই লক্ষ্যত উপনীত হোৱাৰ সুখটোতকৈও কিন্তু এই সুখ, সেই লক্ষ্যলৈ গৈ থকাৰ যিটো পথ, সেই পথটোতো অসংখ্য সুখৰ উৎস থাকে। আৰু সেই উৎসবিলাক তোমালোকে উপলব্ধি কৰা, অনুধাৱন কৰা, তোমালোকে অভিজ্ঞতা, তাৰ অভিজ্ঞতা লোৱাটো খুব গুৰুত্বপূৰ্ণ কথা। আৰু তেতিয়া কেতিয়াবা কিবা কাৰণত, এই যে এক্সটাৰ্নেল ফেক্টৰবিলাকৰ কথা ক'লোঁ, বাহ্যিক কাৰকবিলাকৰ কথা ক'লোঁ, সেই বাহ্যিক কাৰকবিলাকৰ কাৰণে তুমি যদি ইপ্সিত লক্ষ্যত উপনীত নোহোৱাও, তেতিয়াও তুমি কিন্তু এই যিবিলাক তোমাৰ যিটো জাৰ্ণি, এই জাৰ্ণিৰ যিটো সুখ, এই জাৰ্ণিটো কিন্তু তুমি ঠগবাজি কৰি থাকিলে নহ'ব, তুমি মানে একেবাৰে সৎভাৱে তুমি যিটো প্ৰচেষ্টা চলাব লাগে, সেই প্ৰচেষ্টাটো চলাবই লাগিব। কিন্তু সেই প্ৰচেষ্টাটো চলাওঁতে তুমি যিবিলাক সুখ পালা, সৰু সৰু সুখ, ডাঙৰ ডাঙৰ সুখ, কেতিয়াবা হয়তো কোনোবাই তুমি আশা নকৰাকৈয়ে কিছুমান তুমি সুখ পাইছা, যে এতিয়া মই এজন শিক্ষক, মই শিক্ষকতা কৰাটো মোৰ দায়িত্ব, মোৰ কৰ্তব্য, সেইটো কৰোঁ, কৰাৰ মাজতে দেখিবা কেতিয়াবা এই 20 আজিৰ পৰা 15 বছৰ আগতে পঢ়োৱা কোনোবা এজন ছাত্ৰই মোলৈ লিখিছে বা মোক ফোন কৰিছে, কৈছে যে প্ৰফেচাৰ, ডু ইউ ৰিমেম্বাৰ মি, মই তেওঁক চিনি পাইছোঁনে নাই। কেতিয়াবা পাওঁ, কেতিয়াবা নাপাওঁ, আজিৰ পৰা 15 বছৰ আগতে প্ৰত্যেক বছৰেই মই 500-600 ষ্টুডেণ্ট পঢ়োৱাওঁ, মানে আটাইকেইটা ছেমিষ্টাৰ মিলি পেলাই, আৰু বিশেষকৈ আণ্ডাৰ গ্ৰেজুৱেট ক্লাছবিলাক কেতিয়াবা বহুত ডাঙৰ হয়, এম এ লেভেলৰ বা ওপৰ লেভেলৰ ক্লাছবিলাক সৰু হয়। কিন্তু এই যে ছাত্ৰজনে মনত পেলাই পেলাই ফোন এটা কৰিলে, তেওঁ যে ক'লে যে আপুনি এনেকৈ ক্লাছত এইটো কথা কৈছিলে, বা আপোনাৰ অফিচলৈ আহোঁতে আপুনি এনেকৈ কথাটো কৈছিলে, সেই কথাটো কিন্তু মোক, মানে মোৰ জীৱনৰ বাটটোৱেই সলনি কৰি দিলে, বা মই কথাবিলাক বেলেগকৈ চিন্তা কৰোঁ, সেইটো এটা সুখ, সেইটো কিন্তু মই নজনাকৈ অহা এটা সুখৰ উৎস। আৰু সেইটো সুখ কেলেই আহে, সেইটো সুখ যেতিয়া আমি এই যাত্ৰাটো আমি সৎভাৱে নিজৰ সকলো প্ৰচেষ্টাৰে, নিজৰ সকলো সামৰ্থ্যৰে কৰাৰ চেষ্টা যেতিয়া কৰোঁ, মোৰ বোধেৰে সেই সুখবিলাক আমি নভবাকৈয়ে আহে, বা সেই সুখৰ উৎসবিলাকে আমাক নেদেখা, আমাক, আমি অনুভৱ নকৰাকৈয়ে ধৰা দিয়ে। এতিয়া আমাৰ সমাজত আমি আজিকালি কিছুমান অতি ভাল নলগা কিছুমান ধাৰা দেখিবলৈ পাওঁ, যে বহু মানুহে ক'ত পৰিশ্ৰমটো নকৰে, কিন্তু তেওঁলোকে আজিকালি কিছুমান সামাজিক স্বীকৃতিৰ কাৰণে কাম কৰে, আজিকালি বহুত বঁটা বাহন এইবিলাক মানুহে পায়, কিন্তু বঁটা বাহন পোৱাটোতো আমাৰ লক্ষ্য হ'ব নোৱাৰে। মই এতিয়া এজন শিক্ষক, মই কেনেকৈ কিমান ভালকৈ শিক্ষকতা কৰিব পাৰোঁ, মই ছাত্ৰ ছাত্ৰীক কিমান ভালকৈ শিক্ষাদান কৰিব পাৰোঁ, সেইটোহে মোৰ লক্ষ্য হ'ব লাগে। বঁটা বাহনটো আহিব পাৰে, কোনোবাই হয়তো স্বীকৃতি দিব পাৰে,
মোৰ বিশ্ববিদ্যালয়ে স্বীকৃতি দিব পাৰে বা তাতকৈ ডাঙৰ ৰাজ্যখনে স্বীকৃতি দিব পাৰে বা কোনোবা এটা সংগঠনে স্বীকৃতি দিব পাৰে। কিন্তু মোৰ লক্ষ্য এইটো হোৱা উচিত নহয় যে মই এই শিক্ষকতাৰ বঁটা এটা পাব লাগিব, সেইটো মোৰ লক্ষ্য হোৱা উচিত নহয়। মোৰ লক্ষ্য হ'ব লাগে মই কিমান ভালকে, মই কিমান ইফেক্টিভলি, কিমান ভালকে শিক্ষকতা কৰিব পাৰোঁ। আৰু সেইটো প্ৰক্ৰিয়াত মই ভাবোঁ যে সেই যে মাজে সময়ে কেতিয়াবা মই বিক্ষিপ্তভাৱে কোনোবা এজন ছাত্ৰৰ পৰা বা ছাত্ৰী এগৰাকীৰ পৰা এটা ফোন কল পাওঁ বা এটা ইমেইল পাওঁ, তেওঁলোকে যে কয় যে আপুনি কোৱা এইটো কথাই মোক এইটো এনেকে ভাবিবলৈ শিকালে বা এনেকে কৰিবলৈ শিকালে বা মোৰ জীৱনৰ গতিপথটো সলনি হৈ গ'ল, সেই যিটো সুখ, সেই সুখটো পৰম সুখ, এইটো পৰম প্ৰাপ্তিৰ সুখ, ভগৱানক পোৱাৰ সুখ। তাতকে বেছি বঁটা বাহন মোক নেলাগে। মই মোৰ নিজৰ কথাটো কৈছো আৰু তোমালোকে তাৰ পৰা কিবা হয়তো পাবও পাৰাটো, তোমালোকে কেনেকে সুখী হোৱা সেই প্ৰক্ৰিয়াটোত, এই কথাটোৱে হয়তো তোমালোকক তোমালোকক অৰিহণা তোমালোকক সহায় কৰিবও পাৰে। কিন্তু মোৰ সুখৰ সংজ্ঞাটো সেয়া যে কোনোবা এজন শিক্ষক, কোনোবা এজন ছাত্ৰই যদি মোক বা কোনোবা এজন মানুহ যাৰ লগত মই কথা পাতিছো, তোমালোকৰে কোনোবা এজন কেতিয়াবা যদি মোক আহি পেলাই তুমি ক'লা যে এনেকে ছাৰ আপুনি এইটো কথা কৈছিলে, সেইটোৱে মোক মোক এইটো বাদ দেখুৱালে বা মই এইটো কৰিলো, সেইটো এটা ডাঙৰ সুখ। মই লাহে লাহে এতিয়া সামৰি আনিম, কৈ থাকিলে বহুত কথা ক'ব পাৰি, কিন্তু তোমালোক মই আটাইকে এটা কথা কওঁ যে তোমালোকৰ হয়তো বহুতৰে বহু ধৰণৰ সমস্যা থাকিব পাৰে, ঘৰুৱা সমস্যা, ব্যক্তিগত সমস্যা, বেলেগ সমস্যা, কিন্তু এটা কথা তোমালোকে সদায় মনত ৰখা উচিত, অন্ততঃ মই তেনেকৈ ভাবোঁ, যে মই সদায় ভাবোঁ যে আমাৰ জীৱনটো আচলতে অতি ধুনীয়া, লাইফ ইজ বিউটিফুল। আৰু সেই কথাটো মই যেতিয়া ঠেলা মৰাত আছিলোঁ তেতিয়াও ভাবিছিলোঁ, মই যেতিয়া দিল্লী বিশ্ববিদ্যালয়ত মোৰ পঢ়া শুনাত দুৰ্যোগ আহিছিল তেতিয়াও ভাবিছিলোঁ, এতিয়াও ভাবোঁ আৰু সকলো সময়তে ভাবোঁ। কাৰণ সেই লাইফ ইজ বিউটিফুল বুলি কোৱা কথাটো বা লাইফ ইজ বিউটিফুল বুলি কথা কোৱাৰ অভিজ্ঞতাটোৰ উপলব্ধিটোৱে তোমাক বহু কথা সহজ কৰি দিয়ে। এতিয়া আমাৰ জীৱনত বহুত ঘাত প্ৰতিঘাত থাকেই, এতিয়া যোৱা দুটা বছৰত এই ক'ভিড বুলি মহামাৰী বুলি ইমান মানুহ আমি হেৰুৱাইছোঁ, নিজৰ আপোনজনক, নিজৰ অতি ওচৰৰ মানুহ, বহুতৰ হয়তো তেওঁলোক হয়তো অসুস্থ হৈ তেওঁলোকে তেওঁলোকৰ এনে কিছুমান স্বাস্থ্যজনিত সমস্যাৰ সৃষ্টি হৈছে যিবোৰ তেওঁলোকৰ লগত গোটেই জীৱন থাকিব। সেইবিলাক স্বত্তেও মই কওঁ যে জীৱনটো আচলতে লাইফ ইজ বিউটিফুল। সেই উপলব্ধিটো যেতিয়া আহিব, তোমাৰ প্ৰত্যেকটো সময়তে তোমাৰ এটা প্ৰচেষ্টা থাকিব কেনেকৈ সেই বিউটিটো তুমি উপভোগ কৰিব পাৰা, তুমি এনজয় কৰিব পাৰা। গতিকে ৰাতিপুৱা যেতিয়া শুই উঠিবা, শুই উঠাৰ পৰা তোমাৰ যিটো সময়, আমি জাগি থকা সময় এই ধৰা 24ৰ পৰা 8 ঘণ্টা বাদ দিলোঁ, দিলে 24ৰ পৰা 8 ঘণ্টা বাদ দিলে 16 ঘণ্টা, এই 16 ঘণ্টাৰ প্ৰতিটো কথা তুমি যদি সুন্দৰভাৱে কৰি যোৱা, যি কৰিছা, তুমি ধনী ঘৰৰ হ'ব পাৰা, দুখীয়া ঘৰৰ হ'ব পাৰা, মধ্যবিত্ত ঘৰৰ হ'ব পাৰা, সেইটো কথা নাই। আমি যিটো কৰোঁ আমাৰ সীমিত সম্পদ সুবিধাৰ মাজত আমি যদি ভালকৈ কৰাৰ প্ৰয়াস কৰোঁ, সেইটোৱে বহুত তোমাক সুখ দিয়ে, এটলিষ্ট মোক দিয়ে। মই এনেকুৱা অৱস্থাত আছোঁ যিটো অৱস্থাত সৰু, সাধাৰণ, একেবাৰে সৰু, কোনোমতে গাটো ঘূৰিব পৰা জেগা এটাতো আছোঁ, বহুত ডাঙৰ ঘৰতো আছোঁ, কিন্তু য'তেই নাথাকোঁ, যিমান দিনেই নাথাকোঁ, কিন্তু খুব ভালকৈ পৰিষ্কাৰ কাপোৰ কানি, পৰিপাটিকৈ বস্তুবিলাক থৈ মানে থকাৰ বা ভালকৈ, ভাল কথা, সেই বন্ধ সৰু কোঠাটোৰ মাজতো ভাল কথা চিন্তা কৰাৰ সেই প্ৰয়াসটো মই নিজে ব্যক্তিগতভাৱে সদায় কৰোঁ বা কৰি গৈ আছোঁ, এতিয়ালৈকে কৰি গৈ আছোঁ, আৰু সেইটোৱে এক ধৰণৰ মোক শান্তি, সন্তুষ্টি, সুখ দিয়ে। পৰিয়ালৰ, সমাজৰ কিছুমান কথাই অসুখী কৰে, ভাবোঁ কিবা এটা তেওঁ পৰিয়ালৰ মানুহ বা সমাজৰ মানুহ
বা সমাজখনে কৰে বেলেগ এটা, বা সমাজত কিছুমান বেলেগ ঘটনা, দুৰ্ভাগ্যজনক ঘটনা কিছুমান ঘটে, সেইবোৰে মাজে মাজে অসুখী কৰে। কিন্তু মোৰ ব্যক্তিগত জীৱনত মই ৰাতিপুৱা যেতিয়া শুই উঠোঁ, মোৰ দিনটোৰ যেতিয়া কামখিনি মই ভাবি লওঁ যে আজি মই দুটা ক্লাছত পাঠদান কৰিব লাগিব, বা আজি দুজনমান ছাত্ৰ ছাত্ৰীৰ সৈতে মানে কথা পাতিব লাগিব, বা মোৰ সহকৰ্মীসকলৰ সৈতে আজি এখন মিটিং আছে, বা ইউনিভাৰ্চিটি লেভেলৰ এখন মিটিং আছে, বা কোনোবা জেগা এটাত মই এটা আজি বক্তৃতা প্ৰদান কৰিব লাগিব, সেই আটাইখিনি কথা মই যেতিয়া জুকিয়াই লওঁ আজি পুৱা, মই সেইখিনি কাম খুব সুচাৰুৰূপে সুন্দৰভাৱে কৰাৰ এটা প্ৰয়াস কৰোঁ। আজি ৰাতিপুৱা এতিয়া মোৰ ইয়াত বাজিছে 9:16, মানে তোমালোকৰ তাত চাগে এতিয়া সন্ধিয়া 8:43 হৈছে। গতিকে মই আজি তোমালোকৰ আগত কথা ক'ম বা তোমালোকৰ সৈতে আলোচনা কৰিম, তোমালোকৰ কথা পাতিম বুলি মই আজি ৰাতিপুৱা, মই সাধাৰণতে অলপ দেৰিকে উঠো, এইটো সঁচা কথা, মই আজি ৰাতিপুৱা 7 বজাৰ আগতেই উঠিছো, উঠি গা পা ধুই চাহ তাহ খাই মই তোমালোকৰ কাৰণে সাজু হৈছো। আৰু মই আশা কৰিছো যে তুমি, তোমালোকক মই কোৱা কাহিনীবিলাক তোমালোকে হয়তো অলপ হ'লেও ভাল পাইছা, কিন্তু মোৰ ফালৰ পৰা যিটো প্ৰচেষ্টা, মোৰ ফালৰ পৰা প্ৰচেষ্টাটো মই 100% দিছোঁ। কেতিয়াবা মই গোলাঘাটত বক্তৃতা দিওঁ, কেতিয়াবা মই বেইজিঙত বক্তৃতা দিওঁ, কেতিয়াবা মই ওচাকাত বক্তৃতা দিওঁ, কেতিয়াবা মই ছিকিমত বক্তৃতা দিওঁ, কেতিয়াবা মই অহা মাহত মই এতিয়া মিদনাপুৰ বিদ্যাসাগৰ বিশ্ববিদ্যালয়ত এটা বক্তৃতা দিম, কেতিয়াবা হায়দৰাবাদত দিওঁ, কেতিয়াবা ডুবাইত দিওঁ, কেতিয়াবা কেতিয়াবা প্ৰাগত দিওঁ। য'তেই মই বক্তৃতা নিদিওঁ বা য'তেই যি কামেই নকৰোঁ, কিন্তু সদায় মই ভাবোঁ যে মই কৰা কামখিনি, মোৰ নিজৰ ফালৰ যিটো প্ৰয়াস প্ৰচেষ্টা, সেইটো মোৰ 100% ভাল হ'ব লাগে, তাৰ কাৰণে মোক প্ৰস্তুতি কৰিব লাগে। সেইকাৰণে মই বহু বেছি কামো কৰিব কেতিয়াবা নোৱাৰোঁ, কাৰণ যিটো কাম কৰোঁ সেইটো মই ভালকৈ কৰিব লাগে, প্ৰস্তুতি চলাই কৰিব লাগে। কালি ৰাতি শোৱাৰ আগতে মই ভাবিছোঁ যে তোমালোকক মই কি কি কথা কওঁ, কালি দিনটোৱেই মাজে মাজে মই ভাবি আছো যে তোমালোকক আজি মই তোমালোকৰ সৈতে কিখিনি কথা ভগাই ল'ম। এতিয়া বহু কথা থাকি গ'ল, বহু কথা এতিয়া তোমালোকক কৈ থাকিলে তোমালোকৰ ভাত খোৱাৰ সময় পাৰ হৈ যাব, তোমালোকৰ শোৱাৰ সময় আহিব, মই ইমানখিনি কথা তোমালোকক বহুত বেছি কথাও ক'ব খোজা নাই। মই তোমালোকক আগতেই কৈছোঁ যে তোমালোকৰ যদি কিবা জানিব লগা থাকে, বা তোমালোকে যদি ইয়াৰ পিছতো মোৰ লগত যোগাযোগ ৰাখিব পাৰা, নিশ্চয়কৈ ৰাখিব পাৰা, মই মোৰ সাধ্য অনুযায়ী তোমালোকৰ লগত কথা পাতিম। কিন্তু শেষ কৰাৰ আগতে মই আৰু দুটামান এটামান কথা তোমালোকক কওঁ, যে আমি কেতিয়াবা অসুখী হওঁ যে অসুখী হওঁ এই কাৰণত যে আমি যেতিয়া কাৰোবাৰ কাৰণে কিবা এটা কাম কৰোঁ, বা আমাৰ, আমিতো অকলে কেতিয়াও জীয়াই থাকিব নোৱাৰোঁ, আমি মানুহ, সামাজিক জীৱ, আমি সম্পৰ্ক কিছুমান আমাৰ হয়েই, সদায় এটা থাকে, পৰিয়ালৰ সম্পৰ্ক, বন্ধু বান্ধৱৰ সম্পৰ্ক বা সামাজিক সম্পৰ্ক কিছুমান থাকে। আমি যেতিয়া কৰোঁ, আমি যেতিয়া কিবা এটা কাম কৰোঁ, আমাৰ কেতিয়াবা কিছুমান, কেতিয়াবা নহয় প্ৰায়বোৰ ক্ষেত্ৰতে হয় কি, আমি কিছুমান আশা কৰোঁ, প্ৰত্যাশা, যে মই অমুকৰ কাৰণে এইটো কাম কৰিছোঁ মোৰ ভাইটিৰ কাৰণে, গতিকে ভাইটিয়ে মোক এইটো, ভাইটিয়ে মোক এইটো কৰিব, বা মই আন এজন বন্ধুৰ কাৰণে ইমানখিনি কৰিছোঁ, তেওঁ মোৰ কাৰণে এইটো কৰিব, আমাৰ এটা প্ৰত্যাশা এটা থাকে, প্ৰত্যাশা যিটো, যে তেওঁলোকেও আমাৰ কাৰণে কিবা এটা, মই যিহেতু কৰিছোঁ তেওঁলোকেও আমাৰ কাৰণে কিবা এটা কৰিব। এতিয়া হয় কি, আৰু যদি সেই তুমি আশা কৰা মতে যদি, আৰু কেতিয়াবা আশাটো আমি কমিউনিকেট নকৰোঁ, বেছিভাগ ক্ষেত্ৰতে আমাৰ আশাটো কমিউনিকেট নকৰোঁ, আমি আমি তেওঁলোকক জানিব নিদিওঁ আমি কি আশা কৰিছোঁ, আমি আশা কৰোঁ কেতিয়া, কেতিয়াবা আমিও নাজানো কি আচলতে আশা কৰিছোঁ, কিন্তু সেই আশা কৰা মতে আনজন মানুহে যেতিয়া কামটো নকৰে, তেতিয়া তোমালোকৰ বৰ দুখ হয়, আমাৰ দুখ, চবৰে দুখ হয় যে মই ইমান কৰিলোঁ তেওঁৰ কাৰণে, তেওঁ মোৰ কাৰণে একো নকৰিলে, তেওঁ এনেকুৱা কৰিব লাগে, এইবিলাক কথা হয়, ফলস্বৰূপে আমাৰ আমাৰ অতি দুখ হয়, আমি অসুখী হওঁ। এইটো ক্ষেত্ৰত মই সদায় নিজে এটা কথা মানি চলোঁ, বা নিজে অভিজ্ঞতাৰ পৰা মই এটা কাম
আজি বহু বছৰ ধৰি কৰি আছো, সেইটো হৈছে যে মই যেতিয়া কাৰোবাৰ কাৰণে কিবা কাম কৰোঁ, জানি বা কৰ্তব্য হিচাপে কৰোঁ, বা কেতিয়াবা ভাবোঁ যে এইটো কৰিব লগা কাম বিবেচনা কৰি কৰোঁ, মই কেতিয়াও কিন্তু সাধাৰণতে আশাটো অলপ কমাই ৰাখোঁ, যে মই বিশেষ আশা নকৰোঁ, মই কেতিয়াবা একেবাৰেই আশা নকৰোঁ, মই কৰিছোঁ, মোৰ মন গৈছে, মই ভাবিছোঁ যে এইটো কৰা কৰণীয় কাম এটা মই কৰোঁ, কিন্তু তাৰপিছত মই আৰু বেলেগে সেই কথা সেইটোৰ একো প্ৰত্যাশা মোৰ নাই, মই তেওঁলোকৰ পৰা একো আশা নকৰোঁ। মোৰ ছাত্ৰ ছাত্ৰীয়ে হওক, মোৰ সহকৰ্মীয়ে হওক, মোৰ বন্ধু বান্ধৱীয়ে হওক, মোৰ পৰিয়ালেই হওক, মই কৰা কামবিলাকত মই কেতিয়াও উভতাই কিবা এটা আশা নকৰোঁ। আশা নকৰাৰ এটা খুব ভাল মানে তেনেকে আশা নকৰিলে মানে তাৰ সুবিধা এটা আছে, সুবিধাটো কি হয়, আশা নকৰাকে আনজন মানুহে যদি তোমাৰ কাৰণে কিবা এটা সাংঘাতিক কৰি দিলে, তেতিয়া সেইটো মানে অতি আনন্দ লাগে, অতি সুখী হোৱা যায়, সেইটো মানে সেই লটাৰী লগাৰ আনন্দৰ নিচিনা। লটাৰী টিকেট কিনিলে, লটাৰী টিকেট কিনাহে হয়, কিন্তু লটাৰী টিকেটত আশাটোতো খুব কম আশা কৰা হয় যে লটাৰী টিকেট কোনোবা দিনা লাগিব, 2 কোটি টকা 5 কোটি টকা কোনোবা দিনা লাগিব, কিন্তু কিন্তু তোমাৰ যেতিয়া লটাৰী লাগে, লাগিলে খুব আনন্দ লাগে যে লটাৰী লাগিলে, গতিকে সেই আনজন মানুহে, তুমি আশা নকৰাকে আনজন মানুহে বা আনটো পাৰ্টিয়ে যদি কিবা এটা কাম কৰে, তেতিয়া তোমাৰ মানে সেই আনন্দটো হয়, আৰু আৰু নিজৰ যিটো অসুখী ভাৱটো বা নিজৰ যিখিনি কষ্ট হয় এই আশা কৰি আশা আশামতে নোপোৱাৰ ফলত, সেইখিনি কম হৈ থাকে, নহ'লে বৰ দুখ পোৱা যায়। আৰু কেতিয়াবা হয় কি, আমি দুখ পাওঁ কাৰণ আনজন মানুহেতো আশা কৰা মতে কামটো কৰা নাই, কিন্তু সেই মানুহজনে হয়তো সেইটো উপলব্ধিয়ে কৰা নাই, তেওঁ যে তোমাৰ কাৰণে কিবা এটা কৰিব লাগিছিল বা তুমি যে আশা কৰি আছিলা সেই কথাটো তেওঁ উপলব্ধিয়ে কৰা নাই, ফলস্বৰূপে তেওঁকো দুখ দিব নোৱাৰি কাৰণ তেওঁ সেইটো ভবাই নাই তেনেকে। গতিকে নিজৰ আশাটো কমাই ৰাখিলে, এনেকুৱা নহয় যে আমি আমি মানুহ, গতিকে আমি একেবাৰে আশা নকৰাকে থাকিব নোৱাৰোঁ, আমাৰতো আশাটো লাগিবই, আৰু আশা বুলি কওঁতেও এইটো প্ৰত্যাশাৰ কথাহে কৈছো, মানুহ সাধাৰণতে আশাবাদী হ'লে খুব ভাল কথা, আশাবাদী হৈ থাকিলে আশাটোৱে আমাক বহুত সহায় কৰে, কিন্তু এই আশা যিটো প্ৰত্যাশাৰ কথা ক'লো, মই কৰিছো তোমালোকে কিবা এটা মোৰ কাৰণে কৰিবা, সেই সেই প্ৰত্যাশাটোৰ কথাহে কৈছো, সেইটো যিমানে কমাই ৰাখিবা তোমাৰ সিমানে তোমাৰ মনো কষ্ট কম হ'ব আৰু তোমাৰ সুখটো বাঢ়িব। গতিকে আৰু বেছি কথা মই কৈ নাথাকো, এইখিনি তোমালোকক ক'লো, সফলতা আৰু সুখ সম্পৰ্কে দুই এটা নিজৰ কাহিনী ক'লো, আশা কৰোঁ তোমালোকৰ কিবা কামত লাগিব, মই জানো যে তোমালোক সকলোৰে বিভিন্ন তোমাৰ পৰিয়াল, তোমাৰ ব্যক্তিগত জীৱন, তোমাৰ সামাজিক জীৱনৰ পৰিস্থিতিবিলাক বেলেগ বেলেগ ভিন্ন ভিন্ন, কিন্তু তোমালোকে মই কোৱাৰ দৰে যদি এবাৰো যদি উপলব্ধি কৰা, জীৱনটো অভিশাপ নহয়, জীৱনটো আচলতে খুব বিউটিফুল, ইটছ ভেৰি সুন্দৰ, সেই কথাটো যদি উপলব্ধি কৰা আৰু তোমালোকৰ জীৱনৰ প্ৰতিটো মুহূৰ্ত, প্ৰতিটো কাম অলপ ভাবি সুন্দৰভাৱে সজোৱাৰ চেষ্টা কৰা, তোমাৰ যেনেকে এটা সুন্দৰকে সজাই তোলা এটা ঘৰ বা সুন্দৰকে সজাই তোলা এখন ফুলনি, সুন্দৰকে সজাই তোলা এটা মণ্ডপ যেনেকে তোমাৰ ভাল লাগে, তেনেকে তোমাৰ নিজৰ জীৱনটো, কাৰণ এট দ্য এণ্ড অফ দ্য ডে ইট ইজ আপ টু ইউ, তুমি নিজেই সেইটো সুন্দৰৰ স্ৰষ্টাজন তুমিয়েই হ'ব পাৰা, গতিকে কেনেকে, কাৰণ তোমাৰ অপশ্যন বহুত থাকে, তুমি এইটো কৰিব পাৰা সেইটো কৰিব পাৰা, কেতিয়াবা সেই অপশ্যনবিলাক সেই তোমাৰ সুবিধাবিলাক সীমিত হয়, কিন্তু সীমিত সুবিধাৰ মাজতো তুমি কিমান সুন্দৰভাৱে কামটো কৰিব পাৰা, আৰু যদি সেইটো কৰিব পাৰা তেতিয়াহ'লে মই ভাবোঁ তুমি সুখী হ'বা, সুখী হোৱাৰ লগতে তুমি সফলো হ'বা, আৰু সফলতা বুলি কওঁতে মই কোৱা কথাখিনিয়ে হয়তো তোমালোকক সহায় কৰিবও পাৰে, যে কেতিয়াবা ইটছ নট দ্য ডেষ্টিনেশ্যন, ইটছ দ্য জাৰ্ণি, সেইটো তোমাৰ সুখৰ উৎস হ'লে বহু কথা সহজ হৈ যায়। ইয়াত কোনো এটা নিৰ্দিষ্ট সিদ্ধান্ত মই দিবলৈ চেষ্টা কৰা নাই, বুজিছা নাই, সুখ সফলতা এইবিলাকৰ ওপৰত বহু ধৰণৰ দাৰ্শনিক আলোচনা আছে, বহু ধৰণৰ তাত্ত্বিক কথা আছে, সেইবিলাক কথালৈ মই যোৱাই নাই, মোৰ নিজৰ অভিজ্ঞতাৰ পৰা, মোৰ উপলব্ধিৰ পৰা দুটামান কথা তোমালোকৰ আগত ক'লোঁ। গতিকে আশা কৰোঁ
তোমালোক তোমালোক সকলোৱে জীৱনটো সুন্দৰ ৰূপে ল'বা, আৰু আৰু তোমালোক তোমালোকৰ জীৱনবোৰ সুন্দৰ হওক, মই সদায় আশাবাদী। তোমালোক ইমান ধুনীয়া ধুনীয়া ল'ৰা ছোৱালী, তোমালোক তোমালোক ভাল হোৱা, তোমালোকৰ জীৱনবোৰ সুন্দৰ হওক, আমাৰ সমাজখন সুন্দৰ হওক, আমাৰ পৃথিৱীখন সুন্দৰ হওক। তোমালোক যেতিয়া সুন্দৰ হ'বা, তোমালোকৰ জীৱনটো যেতিয়া সুন্দৰ হ'ব, আমাৰ সমাজখন সুন্দৰ হ'ব, আমাৰ সমাজখন যেতিয়া সুন্দৰ হ'ব, পৃথিৱীখন সুন্দৰ হ'ব। চকু কাণ নাক মুখ এইবিলাক খোলা ৰাখিবা, যাতে তোমালোকে কথাবিলাক দেখা পোৱা, গ্ৰহণ কৰিব পাৰা, তাৰ সৌন্দৰ্যবোৰ উপলব্ধি কৰিব পাৰা। আৰু তোমালোকৰ যিবিলাক নাই, নথকাবিলাকত তোমালোকে সুবিধা সৃষ্টি কৰি লোৱা, কাৰণ দেৰ ইজ অলৱেজ এ ডিফাৰেণ্ট ৱে, দেৰ ইজ অলৱেজ, তোমাৰ জীৱনটো আনতকৈ বহুত বেছি বেলেগ নহয়, কিন্তু এট দ্য ছেম টাইম তোমাৰ জীৱনটো বহুত ইউনিকো, বহুত একক। সেই কথাটো তোমালোকে উপলব্ধি কৰা আৰু আগুৱাই যোৱা। আমি তোমালোকতকৈ ওপৰ, তোমালোকৰ মা দেউতাৰ প্ৰজন্মৰ আমি মানুহ, গতিকে তাত যদি আমি কিবা কৰিব পাৰোঁ তোমালোকৰ সহায় হোৱাকৈ, নিশ্চয়কৈ জনাবা। আমি সকলো কথা দেখা নাপাওঁ, মইতো বহুত দূৰত থাকোঁ, গতিকে তোমালোকে সেইবোৰ কথা যদি আমাক জনোৱা, তেতিয়াহ'লে আশা কৰোঁ আমিও কিবা কিবি আমাৰ সাধ্য অনুসৰি আমি কৰিব পাৰিম। ইয়াকে ক'লোঁ, সকলোলৈকে মই শুভেচ্ছা জনালোঁ, আৰু পুনৰবাৰ হেমপ্ৰভা বৰবৰা ছোৱালী মহাবিদ্যালয় মই অধ্যক্ষ ডক্টৰ ভূঞা আৰু আই কিউ এ চিৰ কোঅৰ্ডিনেটৰ সমন্বয়ক পলাশ সন্দিকৈয়ে মোক এই কথাখিনি তোমালোকৰ আগত দাঙি ধৰিবলৈ সুবিধা দিয়াৰ কাৰণে মই তেওঁলোকৰ শলাগ লৈছোঁ। আশা কৰিছোঁ ভৱিষ্যতে, অদূৰ ভৱিষ্যতে তোমালোকক সুশৰীৰে দেখাৰ সুবিধা পাম। প্ৰযুক্তিৰ কাৰণে দূৰৰ পৰা থাকিও তোমালোকৰ সৈতে কথা পতাৰ সুবিধা হৈছে, কিন্তু তোমালোকক সুশৰীৰে দেখা পালে হয়তো আৰু ভাল লাগিব, সেইটোকে আশা কৰিছোঁ। এই বছৰটো শেষ হ'বৰ হ'ল, 2022 চনটো সকলোৰে কাৰণে সুন্দৰ হওক। ধন্যবাদ, বহুত বহুত ধন্যবাদ নাথ ছাৰ। মই এতিয়া আমাৰ কোনোবা ছাত্ৰী যদি কিবা মনত কিবা ছাৰৰ লগত কিবা এটা আলোচনা কৰিবলৈ মন আছে, মই অকণমান সময় ছাৰৰ পৰা অনুমতি বিচাৰি তেওঁলোকৰ যদি কাৰোবাৰ কিবা বিষয় ছাৰৰ লগত আলোচনা কৰিবলৈ বা ছাৰৰ সন্দৰ্ভৰ পৰা জানিবলৈ এতিয়াও আছে, তেওঁলোকক মই অনুৰোধ কৰিছোঁ। মত বিনিময় অনুষ্ঠান এটা আমি ৰাখিছোঁ 5 মিনিট সময়ৰ কাৰণে, যদি কোনোবা ছাত্ৰীয়ে অনুভৱ কৰে, কাৰণ ছাৰে বহুখিনি কথা ব্যক্তিগত জীৱনৰ লৈ যিখিনি কথা ক'লে সঁচাকৈ খুব প্ৰাসংগিক। মই ছাত্ৰীসকলৰ তৰফৰ পৰা প্ৰতিনিধিত্বমূলকভাৱে অংশগ্ৰহণকাৰীসকলৰ অনুভৱ অনুষ্ঠানটো নিশ্চয়কৈ, তোমালোকে প্ৰশ্ন থাকিলে বা কিবা ক'ব লগা থাকিলে নিশ্চয়কৈ ক'ব পাৰা, 5 মিনিট নহয়, মই বেছিয়ে সময় দিছোঁ, একো কথা নাই। বহুত বহুত ধন্যবাদ ছাৰ। মৃগাক্ষী, মৃগাক্ষী কোৱা। আপোনাৰ বক্তৃতাই আমাক অনাগত দিনত বহুতখিনি সহায় কৰিব, আৰু আপোনাকো আমাৰ মহাবিদ্যালয়ত পুখুৰীৰে পোৱাৰ যথেষ্ট আশা আছে। ধন্যবাদ, আশা কৰোঁ মানে আমি আলোচনা কৰা কথাখিনিয়ে তোমালোকক সহায় কৰিব, আৰু নিশ্চয়কৈ তোমালোকক সুশৰীৰে দেখা পালে বৰ ভাল পাম। হয় হয় ছাৰ। নমস্কাৰ ছাৰ, হুম, আপোনাৰ সাৰুৱা বক্তব্য আমাক বহুতখিনি উপকৃত কৰিলে, তাৰ বাবে ধন্যবাদ। অঁ ধন্যবাদ কৃষ্ণমণি, ভাল লাগিল। অঁ হেল্ল' ছাৰ, বিপুল কোৱা, আপোনাকতো গুড মৰ্ণিঙে ক'ব লাগিব, আমি আমাৰ এইফালে গুড ইভিনিং হৈ আছে।
স্যার ভাল লাগিল কথাখিনি মই শুনি আছো তেতিয়াৰ পৰা, হয় আৰু মই জাষ্ট সুধিবহে বিচাৰিছো, এনেকে ধৰক আপুনি বহুত মিটিঙত এনেকুৱা অনলাইন মিটিঙত আপোনাৰ এই কথাবিলাক ক'লে আমাৰ ছাত্ৰীসকল নিশ্চয় উপকৃত হৈছে। মই জাষ্ট সুধিব খুজিছো আপুনি আপোনাৰ কথাখিনি ধৰক জীৱনী হওক কিবা হওক বোলে কথাখিনি মানে ছপা আখৰত লিখিত ভাৱে ৰখাৰ কিবা কথা ভাবিছে নেকি, মানে লিখিলে ভাল হ'ব বুলি মই ভাবিছোঁ। আমি এটা সময়ত মানে এই ছোৱালীবিলাকৰ যিটো বয়স চলি আছে এতিয়া, সেইটো সময়ত কলেজত পঢ়াৰ সময়ত আমি বিদেশত থকা এনেকুৱা মানে লোকসকলৰ জীৱনীবিলাক ধৰক অবনী কুমাৰ শৰ্মাই হওক, আমাৰ দিলীপ কুমাৰ দত্ত ছাৰে হওক, আমি প্ৰান্তিকত পঢ়িছিলোঁ, খুব উৎসাহ পাইছিলোঁ আমি, আমাৰ এই ছোৱালীবোৰেও পাব ছাৰ। হয় হয় যদি আপুনি লিখিতভাৱে মানে প্ৰকাশ কৰে আৰু। অঁ অঁ বিপুল, মানে তুমি খুব ভাল পৰামৰ্শ এটা দিছা, সেইটো আচলতে বহুতে মোক কৈ থাকে লিখাৰ কথা। মোৰ দুটামান সমস্যা হয়, মই মানে লিখা মেলাবিলাক মোৰ অলপ আনতকে চাগে বেছি সময় লয়, সেইটো এটা কথা। মই মানে মই কিবা এটা লিখি উলিয়ালে, মই তোমাক একদম মানে তোমালোক আটাইকে খোলা খুলিকে কৈছো, মই কিবা এটা লিখি উলিয়ালে মানে মোৰ নিজৰ সেই ল'ৰা ছোৱালীক যেনেকে পটককে ওলাই যাবলে দিবলে ভাল মানে নোৱাৰি, সেই তেনেকুৱা মানে মোৰ লিখাবিলাক মোৰ নিজৰ সন্তানৰ নিচিনা হয়, বুজিছানে নাই? সন্তানক যেনেকে তুমি প্ৰথম যেতিয়া কলেজলে যাব, তেতিয়া যে ল'ৰা ছোৱালীবিলাকক মাক দেউতাকে এই যাব দিব নোখোজে বা বহুত ধৰণৰ হেৰি থাকে, সেই তেনেকুৱা হয় মোৰ মানে লিখা লিখোঁতে সময় লাগে। কিন্তু ভাবোঁ মানে ভাবিছো আৰু ক'ত অ'ত ত'ত দুই এটা তেনেকে নিলিখাও নহয়, আৰু গোটেইবোৰ গোটাই লৈ পেলাই কেতিয়াবা আটাইবোৰ ঘটনা, কাৰণ ঘটনাবিলাক হৈছে কি কিছুমান কথা এতিয়া দিন যোৱাৰ লগে লগে হয়তো অলপ হেৰিও হয়। অৱশ্যে এটা কথা, মই ছাত্ৰ ছাত্ৰীসকলৰ উদ্দেশ্যে আৰু এটা কথা কওঁ, মোৰ নিজৰ জীৱনৰ কথা, যে মই সদায় ৰাতি শোৱাৰ আগতে মই দিনলিপি লিখোঁ। দিনলিপিটো মই এতিয়া যিহেতু মই আজি 25 বছৰ কাল আমেৰিকা যুক্তৰাষ্ট্ৰত থাকিলোঁ, আমেৰিকা যুক্তৰাষ্ট্ৰত থকাৰ ফলত হ'ল কি আজিকালি অসমীয়াত লিখাৰ বৰ এটা সুবিধা নাপাওঁ, ইংৰাজীত লিখা মেলা কৰিব লাগে যিহেতু বা ইংৰাজীত কথা বাৰ্তা ক'ব লাগে, কিন্তু মই সেই দিনলিপি যে লিখোঁ প্ৰত্যেক দিনাখন সন্ধিয়া মই ৰাতি শোৱাৰ আগতে যেতিয়া দিনলিপিখন লিখোঁ, সেইটো কিন্তু এটা পেজ মই অসমীয়াত লিখোঁ, গতিকে প্ৰত্যেক দিনাখনে মই অসমীয়া এপেজ লিখোঁ। আৰু এতিয়া যদি মই কোনোবা দিনাখন নোহোৱা হৈ থাকোঁ, তোমালোক আটায়ে গম পালা যে মোৰ দিনলিপিবিলাক ক'ৰবাত আছে, গতিকে তোমালোকে সেইবোৰ গোটাই মেলি পঢ়িব পঢ়িব পাৰিবা। কিছুমান বৰ শাক খোৱা ভাত খোৱা কথা, কিন্তু আন কিছুমানত সাময়িক যিবিলাক সমাজৰ কথা বা মই কি চিন্তা কৰিছোঁ সেইবিলাক কথাৰো অকণমান অকণমান আভাস থাকে। কিন্তু সেইটো মই দিনলিপি কিন্তু খুব নিয়মীয়াকে লিখোঁ। মই ছাত্ৰীসকলক ক'লোঁ আৰু তোমালোকে লিখা নে নিলিখা ক'ব নোৱাৰো, কিন্তু এইটো এটা মই নিজে ভাবোঁ যে এটা ভাল অভ্যাস। এই সৰুতে কাৰোবাৰ পৰা বিপুলে কোৱাৰ দৰে আমি কিতাপবোৰ পঢ়িছিলোঁ যে এতিয়া কিতাপবোৰ পঢ়ি পৰা কাৰোবাৰ পৰা অনুপ্ৰাণিত হৈ সেই অভ্যাসটো আৰম্ভ কৰিছিলোঁ, কিন্তু এতিয়া লিখি লিখি মানে এইটো অভ্যাস হৈ গৈছে, নিলিখিলে কিবা এটা কাম অসম্পূৰ্ণ হৈ থকা যেন লাগে, গতিকে সেইটো মোৰ এটা সুখৰ উৎস তোমালোকক ক'লো। এইটো মোৰো আছে ছাৰ, এইটো মই 2001ৰ পৰা লিখো। আৰু ভাল লাগে মানে এটা তোমাৰ সামাৰি কৰাৰ নিচিনা, সামাৰাইজ কৰা দিনটোৰ কামখিনি তুমি সামাৰাইজ কৰা হয় নহয়। আৰু আজিকালি অলপ মানে কেতিয়াবা হেৰি হলে মই সেই দিনলিপি খুলি লৈ পেলাই আচ্ছা এইদিন এদিনাখন এইটো কথা কৈছিলো, কাৰণ কেতিয়াবা মই খুব পাহৰো কাৰণে এনেকে লিখি থোৱা যায় একচুৱেলি, পাহৰি পাহৰ নাপাহৰিলে হয়তো নিলিখিলে হয় কি জানি, আমাৰ নিচিনা মানুহ পাহৰো সেইকাৰণে লিখি থৈ দিওঁ। নাই পাহৰা বুলি কথা নহয়, এনেই এটা ভাল অভ্যাস, বহুত কথা সৰু সৰু কথা কিছুমান ইণ্টাৰেষ্টিং কথা কিছুমান থাকে। আৰু আটাইতকৈ ডাঙৰ কথা, আমাৰ এতিয়া US-ৰ নিচিনা জেগাবিলাকত এইটো এইবিলাক অলপ মানে এতিয়া যিটো হিষ্টৰিকেল ষ্টাডিজ বা ৰিচাৰ্চ হয় এইবিলাকত সামাজিক বুৰঞ্জীটো এটা বৰ ডাঙৰ অংশ। আমাৰ তাত সামাজিক বুৰঞ্জীৰ যিটো পৰম্পৰাটো আচলতে নাই,
গতিকে এইবিলাক সামাজিক বুৰঞ্জীৰ একো একোটা সমলটো, কোনোবা আমাৰ নিচিনা সাধাৰণ মানুহ এজনৰ জীৱনৰ কথাবিলাক বা তেওঁৰ দিনলিপি এটা সামাজিক বুৰঞ্জীৰ সমল হ'ব পাৰে। মই ইয়াত উপস্থিত থকা ছাত্ৰীসকলক আকৌ কওঁ, কাইলৈ আমাৰ মানে সন্ধিয়া 8 বজাত এই 15 মিনিট শিক্ষাৰ, অলপ আগতে পলাশে কৈছেই 15 মিনিট শিক্ষাৰ এটা অনুষ্ঠান আছে এই বুৰঞ্জীৰ ওপৰত, ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ডক্টৰ চন্দন শৰ্মাই দিব। গতিকে মই তোমালোক আটাইকে তালে আমন্ত্ৰণ জনালোঁ, তোমালোকৰ সুবিধা মতে শুনিবা, প্ৰশ্ন কৰাৰ সুবিধা পাবা। আৰু আমাৰ এই 15 মিনিট শিক্ষা মঞ্চটো ভাৰতবৰ্ষ আৰু ভাৰতবৰ্ষৰ বাহিৰত থকা আমাৰ কিছুমান মানে আমি শিক্ষাৰ লগত জড়িত বা শিক্ষাৰ লগত জড়িত নথকা বহুতে লগ লাগি পেলাই কৰা এটা শিক্ষা মঞ্চ, তোমালোকৰ নিচিনা ছাত্ৰ ছাত্ৰীৰ সুবিধাৰ কাৰণে। গতিকে আশা কৰিছোঁ তোমালোকে সেইটোত, আমি 15 দিনৰ মূৰে মূৰে তেনেকুৱা কিছুমান অনুষ্ঠান পাতোঁ বিভিন্ন বিষয়ৰ, অৰ্থনীতি, বুৰঞ্জী, সাহিত্য, বিজ্ঞান, পদাৰ্থ বিজ্ঞান, কেমেষ্ট্ৰি, এইবিলাক। গতিকে তোমালোকে সেইটো অনুষ্ঠানত অনুষ্ঠান নিয়মীয়াকে চাব পাৰা। আৰু তাত ইনফেক্ট গোলাঘাটৰ এই সুসন্তান আমাৰ অনুপম শইকীয়াও জড়িত হৈ আছে, গুৱাহাটী আই আই টিৰ অধ্যাপক। সকলৰ তৰফৰ পৰা আৰু কিবা আছে নেকি? নাই চাগে আৰু পোলাক দা। সম্ভৱ ছাত্ৰীসকলৰ তৰফৰ পৰা কোনো ধৰণৰ আৰু কথা নাই। মই সঁচাকৈ আজি আচলতে আমি মহাবিদ্যালয়তে আছোঁ এতিয়াও, ছাৰ আপোনাক জনাবলৈ পাই আমি সুখী অনুভৱ কৰিছোঁ। আমাৰ মহাবিদ্যালয় আচলতে IQAC আমি নাকৰ তৃতীয় এছেচমেণ্টৰ কাম কৰি আছোঁ। আমাৰ অহা 20 ডিচেম্বৰৰ ভিতৰত আমি 3rd চাইকেলৰ ৰিপৰ্ট ছাবমিট কৰিম। তাৰ কাৰণে আমি ৰাতি এতিয়া ইয়াত কাম কৰি থাকিবলগা হৈছে। আৰু আজি এতিয়া আমি ডিপাৰ্টমেণ্ট IQAC অফিচৰ পৰাই এতিয়া লাইভ কৰি আছো, মানে গোটেই অনুষ্ঠানটো চলাই আছো। সঁচাকৈ মোৰ আচলতে বহুদিনীয়া এটা এইটো এটা পৰিকল্পনা আছিল, মই আপোনাৰ লগত বা আমাৰ ৰুবুল মাহতীয়াৰ লগত, এনেকুৱা টাইপৰ কিমান কেইবা কিমান ব্যক্তিৰ লগত, যাৰ দ্বাৰা আচলতে আমাৰ ছাত্ৰীসকল অনুপ্ৰাণিত হ'ব পাৰে। আমি এই কথাষাৰ অনুভৱ কৰোঁ, আমিও মহাবিদ্যালয় আমাৰ আমিও একোবা গাঁৱৰ পৰা অসমীয়া মাধ্যমৰ বিদ্যালয়ৰ পৰা, গাঁৱৰ পৰা বিপুল, মই, আমি সকলোৱে, আমি MPP ছাৰৰ লগতো যোগাযোগ থাকো। আমাৰ বিভিন্ন অনুষ্ঠানত ছাৰ আহে, ৰাজু মণ্ডল ডাঙৰীয়াও, ৰাজুদাও আহে, এনেকুৱা মানুহৰ লগত। আৰু আপোনাৰ কথাটো আমি দেখিয়ে আছো বাৰু বিপুলে, হয় মই আপোনাক আজিলৈকে ফিজিকেলি লগ পোৱা নাই, কিন্তু ছাৰ আপোনাৰ বিভিন্ন পেজবোৰ, ফেচবুক পেজবোৰ প্ৰায় ফ'ল' কৰোঁ, বা ইয়াৰ দ্বাৰা যথেষ্ট অনুপ্ৰাণিত হৈছিলোঁ। আৰু আপুনি যিধৰণে বিদেশত থাকিও যদিও অসমৰ মানুহৰ প্ৰতি বা অসমীয়া বিশেষকৈ নৱপ্ৰজন্মৰ প্ৰতি যি আপোনাৰ মানে আপোনাৰ যিটো দায়িত্ব, দায়বদ্ধতা, সেইটোৱে আমাক সঁচাকৈ বৰ অনুপ্ৰাণিত কৰে। আৰু তাৰ বাবে আচলতে মই এই কথাষাৰ মনে মনে সদায় চিন্তা কৰি আছিলোঁ যে কেনেকৈ মই, তাৰপিছত লাষ্ট এই ক্ষেত্ৰত মোক সহায় কৰিলে আমাৰ বিএনচি কুমাৰ বৰুৱা, আমাক হেৰিয়ে সহায় কৰিলে, অবিনাশ অবিনাশে অলপ সহায় কৰিলে, মোক ক'লে যে মই কেনেকে কণ্টেক্ট কেনেকে কৰিব পাৰি সেই কথাটো সুধিলোঁ। তেতিয়া মোক ক'লে যে মেছেঞ্জাৰত মেছেজ কৰিয়ে কৰিব পাৰি, আৰু তেতিয়া মই আপোনাক আচলতে মেছেজ কৰি পেলাই আপোনাৰ লগত যোগাযোগ কৰিলোঁ। আৰু আপোনাক মই আপোনাৰ পৰা এটা আশা কৰিছোঁ যে আপুনি যদি নেক্সট টাইম যেতিয়াই অসমলৈ আহে, তেতিয়া আমি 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 যাতে এটা দিন আমাৰ মহাবিদ্যালয়লৈ আপুনি দিয়ে গোলাঘাটলৈ, সেইটো মই সেইটো আমি খুব আগ্ৰহেৰে আশা কৰিম। এটা দিন আমি গোলাঘাটলৈ আপোনাক বিচাৰিম, বিশেষকৈ আমাৰ বিশেষকৈ নৱপ্ৰজন্মৰ ছাত্ৰীসকলৰ বাবে। আমি ইকনমিক্সৰ ৱেবিনাৰ পাতিলেও আপোনাক মতাটো সেইটো এটা বেলেগ এটা কথা, কিন্তু আমাৰ নৱপ্ৰজন্মৰ ছাত্ৰীসকলক অনুপ্ৰাণিত কৰিব পৰাকে, আমাৰ মহাবিদ্যালয় অনুপম দাও আগতে আহিছে, বা তেনেকুৱা ব্যক্তিসকলৰ, আপোনালোকৰ নিচিনা ব্যক্তিবিলাকৰ যোগেদি কিছু কথা যে আপোনাৰো জীৱনতো মানে কেতিয়াবা অসফলতাৰ সন্মুখীন হৈছে, যিটো আমি তথাপিতো অসফলতা বুলি কওঁ, আপুনিও এতিয়া DAC গৈ যিটো কথা ক'লে, সেইটো সেইটো আচলতে আমি কেতিয়াও গম পোৱা নাছিলোঁ। আজি আপোনাৰ লগত সাক্ষাৎ হৈহে গম পালোঁ যে আপুনি DAC যিটো আমি তথাপিত নৰ্মছটো পাবলৈ সক্ষম নহৈছিল, কিন্তু নৰ্মছটো নাপায়ো যে এখন
এখন প্রতিষ্ঠিত বিশ্ববিদ্যালয়ত যে চাকরি করব পারি সেই কথাকার উপলব্ধি করা খুব একটা প্রাসঙ্গিক কথা। আর ছাত্রীসকলে হয়তো বিভিন্ন সময় কেতিয়া বিফল হব পারে, বিফল হলেও যে ফেলার ইজ আ পিলার অব সাকসেস নিচিনা কথা, সেইটে একটা বাট হব পারে, সেই কথাকারে নিশ্চয় উদ্বুদ্ধ করব। আর আমি সঁচাকৈ আজি খুব গৌরব অনুভব করছো আপনার এই ধরনের একটা অনুষ্ঠানলে মাতিবলৈ পাই, বিশেষকৈ এটা অগতানুগতিক বলে কৈছো, কারণ আমি প্রায় আপনার ওয়েবিনার জাতীয় অনুষ্ঠান বিলাকত আপনাক মই বিভিন্ন ইকোনমিক্স ওয়েবিনার পাইছো, কিন্তু এক ছাত্র কেন্দ্রিক বা ছাত্রী ছাত্রী কেন্দ্রিক অনুষ্ঠান এটা বিশেষকৈ অনলাইনত আমি আপনাক আজি আমার মাজত পাই খুবই অনুপ্রাণিত হয়েছো। আর মই বিশ্বাসী যে আমার ছাত্রীসকল যথেষ্ট আপনার কথার দ্বারা উদ্বুদ্ধ হয়েছে আর তেওঁলোকৰ এটা কথা অনুপ্রাণিত হয়েছে বলে মই অনুভব করছো, আর যে প্রত্যেক ক্ষেত্রে একটা প্রিপারেশন বা একটা অনুশীলনের প্রয়োজনতা সেই কথাকারও তেওঁলোকে উপলব্ধি করেছে আপনার বক্তব্য যোগেদি, যে আপনি আজির বক্তৃতাটার কারণেও যে মানসিকভাবে বা বিভিন্ন সময়ের ক্ষেত্রে যে নিজের কিছু নিজের ভালপাওয়া কাম এটাও যে কেতিয়াবা বেলেগর ভালর কারণে আমি এড়িব লাগে সেই কথাকারও, কারণ আপনি রাতিপুৱা শুই ভালপাওয়া মানুষজনে আজি সোনকালে উঠিবলগা হয়েছে, তারপরে আমি আপনার ক্ষমা পাতি স্যার, কিন্তু তথাপিও আপনি আমাক আমাক এইখানে সময় দিয়ার কারণে আমি অত্যন্ত সুখী অনুভব করছো স্যার। আর আমি বেলেগ আকো আপনার একু কি বলি ধন্যবাদ জানাম, তার আমার আসলে কোনো শব্দ নাই। আমি আশা করছো অনাগত দিনত আপনার সুস্বাস্থ্যরে আপনি যে ধরনের এই ধরনের কামখিনি করে আছে সুস্বাস্থ্যরে আপনি দীর্ঘজীবী হোক এটা আমি কামনা করছো, আর আপনার যার শৈক্ষিক যাত্রা যার আপনার যৈক্ষিক যাত্রা যেটু খুব আরো বিস্তৃত হোক আর আমার আপনার দ্বারা আমি আরো অনুপ্রাণিত হোক, আমিও ময়ও এগারী অর্থনীতির ছাত্র আর আপনার বহুখিনি লেখা পড়িছো, বিশেষ করে জার্নেলত যে পাবলিশ দুই একটা লেখা পড়ারও সৌভাগ্য ঘটিছে, নিশ্চয় অনাগত দিনত আমি আপনার দ্বারা আরো অনুপ্রাণিত হম এই আশা করছো। আর শেষত আমার মহাবিদ্যালয় পরিয়ালর তরফের আইকিউএসসি তরফের আপনাদের বহুত বহুত ধন্যবাদ জ্ঞাপন করছো, আর অনাগত দিনত আপনার কায়িকভাবে যাতে মহাবিদ্যালয় লগ পাও সেই আশা করে মানে অনুষ্ঠানটির যলাগর হরায় অনুষ্ঠানটি ইয়াতে সমাপ্ত করছো, আর আনুষ্ঠানিকভাবে আজি এই অনুষ্ঠান ইয়াতে সমাপ্ত হয়েছে বলে ঘোষণা করছো। ধন্যবাদ স্যার। ধন্যবাদ ধন্যবাদ, লগ পাম।